নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজিৰ এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এটি বিষয়বস্তু সমগ্ৰত ৰাখি আলোচনা কৰিব আগবাঢ়িছোঁ। বিষয়বস্তুটি হৈছে মানসিক স্বাস্থ্য। আজি আমাৰ এই বিষয়বস্তুটি ভাগ ল'বৰ বাবে আমি আমন্ত্ৰণ কৰি আনিছোঁ ডক্টৰ জয়ন্ত দাস ছাৰক। ছাৰ নমস্কাৰ। নমস্কাৰ ছাৰ, আচলতে ছাৰৰ বিষয়ে চিনাকি কৰি দিব লাগে বুলি মই নাভাবোঁ, কাৰণ আমাৰ সকলোৰে পৰিচিত এজন ব্যক্তি ছাৰে। অসমতে নহয়, ভাৰতবৰ্ষৰ এটি চিনাকি নাম। ছাৰে ক্লিনিকেল চাইকিয়াট্ৰিষ্ট হিচাপে যথেষ্ট সুনাম কঢ়িয়াই আনিবলৈ তেখেত সমৰ্থ হৈছে। লগতে তেখেতে অকল ক্লিনিকেল চাইকিয়াট্ৰিষ্ট হিচাপেই নহয়, তেখেতে ছবি জগতৰ লগতো তেওঁ জড়িত হৈ আছে। ছাৰক আজি আমাৰ মাজত পাই ছাৰ আমি যথেষ্ট সুখী অনুভৱ কৰিছোঁ। ধন্যবাদ ছাৰ। সাধাৰণতে আমি মানসিক স্বাস্থ্য বুলি কোৱাৰ লগে লগে, যিহেতু আপুনি সদায় ক্লিনিকেল চাইকিয়াট্ৰিষ্ট হিচাপে যথেষ্ট আপোনাৰ অভিজ্ঞতা আপুনি ইতিমধ্যে আহৰণ কৰিছে, গতিকে ছাৰ আচলতে মানসিক স্বাস্থ্যৰ ক্ষেত্ৰত আমাৰ মনোবৈজ্ঞানিক যিটো জ্ঞান, এই জ্ঞান আচলতে আমি কেনেধৰণে বা কিয় প্ৰয়োজন বুলি ছাৰ আপুনি ভাবে প্ৰত্যেককে? প্ৰয়োজন এইটো কাৰণেই, প্ৰথম কথা হৈছে আমি যেতিয়া স্বাস্থ্য শব্দটো ব্যৱহাৰ কৰিম, আমাৰ জীৱনৰ যিকোনো ক্ষেত্ৰতে স্বাস্থ্য অবিহনে আমি জীৱনটোক আগুৱাই নিয়াৰ কথা ভাবিবই নোৱাৰোঁ। মূল কথাটো স্বাস্থ্য, তাৰপিছতে মানুহৰ মানে সা সম্পত্তি, ঐশ্বৰ্য প্ৰাচুৰ্য, প্ৰখ্যাত বিখ্যাত, এইবিলাক কথাটো আহি পৰে। স্বাস্থ্য শব্দটো অহাৰ লগে লগে তাত মানসিক শব্দটো আহিবই লাগিব। নানা কাৰণত, গোটেইখিনি কথা হয়তো আলোচনা কৰা সম্ভৱ নহ'ব সময়ৰ কাৰণে, কিন্তু নানা কাৰণত আমি স্বাস্থ্য বুলিলে যেতিয়া কথা পাতোঁ, আমাৰ ধ্যান ধাৰণাত মন বা মানসিক শব্দটো নাহে। কিন্তু স্বাস্থ্যৰ যিটো সংজ্ঞা বিশ্ব স্বাস্থ্য সংস্থাৰ মতে, স্বাস্থ্য হৈছে টোটেল ফিজিকেল, মেণ্টেল এণ্ড ছ'চিয়েল ৱেলবিং এণ্ড নট মিয়াৰলি এন এবচেঞ্চ অফ এ ডিজিজ। অৰ্থাৎ এটা নিৰোগী দেহেই স্বাস্থ্যৰ প্ৰকৃত মাপকাঠি নহয়। আমি যিকোনো এজন ব্যক্তিৰ বা যিকোটি এটা শিশুৰ জন্ম হোৱাৰ লগে লগে আমি যেতিয়া স্বাস্থ্য কম যে ল'ৰাটো শিশুটিৰ স্বাস্থ্য কেনেকুৱা, কেনেধৰণৰ স্বাস্থ্যৰ কাৰণে কিখিনি তেওঁ সতৰ্কতা বা পদক্ষেপ ল'ব লাগে মাক দেউতাকে, তেতিয়া মানসিক শব্দটো অট'মেটিক স্বতঃস্ফূৰ্তভাৱে আহি যায়। মানে সৰ্বাংগীন শাৰীৰিক, মানসিক আৰু সামাজিক কুশলতা বা মংগলময়তাহে হৈছে স্বাস্থ্যৰ প্ৰকৃত মাপকাঠি। নিৰোগী দেহেই বা ৰোগ নথকা মানে স্বাস্থ্য নুবুজায়। গতিকে এজন ব্যক্তিৰ জন্ম হোৱাৰ লগে লগে তেওঁৰ যেতিয়া শৰীৰটো যেনেকৈ বিকাশ ঘটে, তেওঁৰ লগে লগে মন, মস্তিষ্ক, মগজু ইত্যাদি সকলোবিলাকৰো বিকাশ ঘটি থাকে, আৰু তেওঁ এটা ডাঙৰ হয় এখন সামাজিক প্ৰেক্ষাপটত। গতিকে সমাজৰ প্ৰতিটো কথাৰ অৰিহণা তেওঁৰ এই স্বাস্থ্যৰ ক্ষেত্ৰ গঢ় দিয়াৰ ক্ষেত্ৰত অৰিহণা যোগায়, ইতিবাচকভাৱে নেতিবাচকভাৱে। গতিকে আমি যদি মানসিক স্বাস্থ্যটোক স্বাস্থ্যৰ যিটো আওতালৈ আমি যদি নানো, আমি যদি মাথো শাৰীৰিক স্বাস্থ্যৰ ওপৰতে আমি গুৰুত্ব আৰোপ কৰি থাকোঁ, তেতিয়া এটা বিশেষ দিশ আমি আওকাণ কৰা হ'ব। কিন্তু যোৱা কিছু দশক ধৰি আমাৰ সমাজত সেইটোৱেই হৈ আহিছে। তাৰ কাৰণে মই কাকো দুখ দিবলৈ বিচাৰোঁ বা দুখ বিচাৰি নাযাওঁ, কিন্তু এইটো কথা ঠিক যে বিভিন্ন কথাৰ কাৰণে ইয়াত অন্তৰায় হৈছে মানসিক স্বাস্থ্যৰ সম্বন্ধে আমাৰ সমাজত যিখিনি সজাগতাৰ সৃষ্টি কৰিব পাৰিব লাগিছিল, মানুহক যিখিনি মানসিক মন এইবিলাক কথাৰ মনস্তত্ব এইবিলাক কথাৰ বিষয়ে আমি ক'ব লাগিছিল, আমি নকওঁ। আমি শিশু এটি জন্ম হোৱাৰ লগে লগে শিশুটি ওজন কিমান, দেখিবলৈ কেনেকুৱা, সি ডাঙৰ হৈছেনে, ওখ হৈছেনে, ভালকৈ খাইছেনে, সেই শিশুটিৰ যে লগে লগে মনৰ বিকাশ হৈছে সেই কথাটো সাধাৰণতে আমি আওকাণ কৰোঁ। ছাৰ আপুনি ইতিমধ্যে কৈছে যে যেনেকৈ আমি শিশুৰ মানসিক স্বাস্থ্যৰ সম্পৰ্কে আমাৰ যিটো আমাৰ সাধাৰণতে যিটো জ্ঞান সাধাৰণ আমাৰ অভিভাৱকসকলৰ থাকিব লাগে, এই ক্ষেত্ৰত কিছু পৰিমাণে হয়তো ক'ৰবাত কম বেছি বা প্ৰায় সীমিত বুলি আমি ধাৰণা কৰিব পাৰোঁ। ছাৰ আমি সাধাৰণতে উন্নত দেশসমূহত সাধাৰণতে আমি দেখোঁ যে দেখিবলৈ পাওঁ যিটো চাইক'লজিকেল কাউন্সেলিং, এটি শিশু প্ৰথম প্ৰাথমিক পৰ্যায়ত সোমোৱাৰ পৰা মানে একদম প্লে স্কুলত সোমোৱাৰ পৰা প্ৰাথমিক পৰ্যায়ৰ পৰা একদম ইউনিভাৰ্চিটি লেভেললৈকে সকলোৰে কাৰণে মেণ্ডেটৰী, বাধ্যতামূলক কাউন্সেলিং, চাইক'লজিকেল কাউন্সেলিংটো আমাৰ নিচিনা ভাৰতবৰ্ষৰ নিচিনা এখন দেশত বা যিবিলাক অনুন্নত দেশ, এই ক্ষেত্ৰত এনেধৰণৰ ব্যৱস্থা অতি সীমিত বা আমি দেখিবলৈ সাধাৰণতে নাপাওঁ। গতিকে এনে ক্ষেত্ৰত ছাৰ আমাৰ যিবিলাক স্কুল লেভেলত মানে এলিমেণ্টাৰী লেভেলত কেনেকুৱা ধৰণৰ আচলতে কাউন্সেলিং ব্যৱস্থা ছাৰ কৰিব লাগে বুলি আপুনি ভাবে? প্ৰশ্নটো খুব প্ৰাসংগিক আৰু খুব গুৰুত্বপূৰ্ণ বুলি ভাবোঁ।
আমি শিশুটি বা এতিয়া জন্ম হোৱাৰ পিছৰ পৰা আমি তেওঁৰ যিকোনো শাৰীৰিক স্বাস্থ্যৰ প্ৰতি যতন লওঁ, আমি তেওঁলোকক চিটা বা টীকাকৰণৰ ব্যৱস্থা কৰোঁ, কি কাৰণে? যাতে তেওঁৰ শাৰীৰিক স্বাস্থ্যৰ পৰা বিভিন্ন ধৰণৰ ৰোগৰ পৰা আমি তেওঁক প্ৰতিষেধক হিচাপে দিব পাৰোঁ। সেই শিশুটিক আমি নানা ধৰণৰ কেনেকুৱা খেলা ধূলা কৰিব লাগে, এক্সাৰচাইজ কৰিব লাগে, ভাল খাদ্য খাব লাগে, খুব ভাল কথা সেইখিনিও। কিন্তু সেই শিশুটি মই আগতে কৈ অহা নিচিনা আচলতে সমস্যাটো হৈছে কি, আমি মন আৰু শৰীৰ দুয়োটা ভিন্ন বস্তু বুলি আমি ভাবি আহিছোঁ বা বুজি আহিছোঁ। আচলতে এটি এজন ব্যক্তিৰ যিটো অস্তিত্ব, সেই অস্তিত্বত মন আৰু শৰীৰ দুয়োটাই সোমোৱা। গতিকে আমি সৰুৰ পৰা যদি তেওঁৰ শাৰীৰিক স্বাস্থ্যৰ যত্ন লওঁ, আমি তেওঁৰ মানসিক স্বাস্থ্যৰ যত্ন ল'ব লাগিব। তেওঁ যাতে শৰীৰটো ভালদৰে গঢ় লৈ উঠাৰ লগে লগে তেওঁৰ মনটোও ভালদৰে গঢ় লৈ উঠক, আৰু তাৰ কাৰণে যিখিনি প্ৰাসংগিক আমি ব্যৱস্থা সেইখিনি ল'ব পাৰিব লাগিব, কিন্তু লোৱা নহয়। তোমাৰ প্ৰশ্নৰ মই পোনপটীয়া উত্তৰ এইটোকেই দিব পাৰোঁ, স্কুল মেণ্টেল হেল্থ প্ৰগ্ৰাম বুলি এটা প্ৰগ্ৰাম আছে যিটোৱে স্কুলীয়া অৱস্থাৰ পৰা পঢ়াশালীলৈ যোৱাৰ পৰা এটা বিশেষ বয়সলৈকে, পঢ়াশালী শেষ হোৱালৈকে বিভিন্ন পৰ্যায়ত, বয়সৰ বিভিন্ন স্তৰত সেই শিশুটিক আমি কেনেধৰণৰ কি কি কথাৰ ওপৰত গুৰুত্ব দিব লাগে, তেওঁৰ আচৰণবিধিটো কি, মনৰ মনস্তত্বৰ যি বহিঃপ্ৰকাশ সেইটো আচৰণৰ দ্বাৰা বহিঃপ্ৰকাশ হয়, সেই আচৰণবিধি কেনেকৈ আমি লক্ষ্য কৰিব লাগে, পঢ়া শুনাৰ ক্ষেত্ৰত কিবা আসোৱাহ কিবা অসুবিধা দেখিলে শিক্ষক শিক্ষয়িত্ৰীয়ে কোনটো কথাত গুৰুত্ব দিব লাগে, কেনেধৰণৰ ল'ৰা ছোৱালীক কথা ক'ব লাগে, কেনেধৰণে কি কথা ক'ব নালাগে, লাৰ্ণিং ডিজেবিলিটি, এটেনশ্যন ডেফিচিট হাইপাৰ এক্টিভিটি বুলি কিছুমান সমস্যা আছে, মেণ্টেল লিটাৰেচন, শিশুৰ বিষাদগ্ৰস্ততা, শিশুৰ উদ্বিগ্নতা, এই গোটেইবিলাক কথা সাঙুৰি স্কুল মেণ্টেল হেল্থ প্ৰগ্ৰাম বুলি। কিন্তু আমাৰ দেশত এই স্কুল মেণ্টেল হেল্থ প্ৰগ্ৰামে যেনেদৰে ঠন ধৰি উঠিব লাগিছিল, মই ভাবোঁ সেইটো উঠা হোৱা নাই। আৰু মই অসমৰ ক্ষেত্ৰতো কৈছোঁ, আমি সেইখিনি কৰিব পৰা নাই। তাৰ কাৰণে আমি চিকিৎসকসকলো সমানে, মানে মই মনসিক ৰোগৰ চিকিৎসকসকলো এটলিষ্ট মই নিজকে গা পাতি লৈছোঁ যে ময়ো কিছু পৰিমাণে দোষী, যে এই কথাবিলাক কিয় আমি জনোৱা নাই, আমি চৰকাৰক কিয় জনোৱা নাই, আমি শিক্ষক শিক্ষয়িত্ৰীক কিয় জনোৱা নাই, আমি অভিভাৱকক কিয় জনোৱা নাই, যদি স্কুলত যদি ভাল খাদ্যৰ ব্যৱস্থা কৰা হৈছে, ৰাতিপুৱা গধূলি যদি ব্যায়াম আৰু ড্ৰিলৰ ব্যৱস্থা কৰিছে, লগে লগে তেওঁলোক মানসিক উত্তৰণ আৰু উৎকৰ্ষ সাধনৰ কাৰণে কেনেধৰণৰ কথা আমি প্ৰয়োগ কৰিম, তেওঁলোকৰ আচৰণবিধি কেনে, গতিকে শিক্ষক শিক্ষয়িত্ৰীবিলাকক মই খুব গুৰুত্বপূৰ্ণ বুলি ভাবোঁ। তেখেতসকলক বিশেষভাৱে শিশুৰ আৰু কিশোৰ অৱস্থাৰ মানসিক স্বাস্থ্য বা মনস্তাত্ত্বিক বিকাশ সম্বন্ধে ধ্যান ধাৰণা দিব লাগে, ৱৰ্কশ্বপ এৰেঞ্জ কৰিব লাগে, জ্ঞান দিব লাগে, আৰু যাতে শিক্ষক শিক্ষয়িত্ৰীসকলে প্ৰাথমিক অভিভাৱক হিচাপে তেওঁলোকক চিনাক্ত কৰিব পাৰে যে শিশুবিধ কি, কেনেকুৱা ধৰণৰ বিশেষ গুৰুত্ব বা বিশেষভাৱে তেওঁক আমি যত্ন লোৱাৰ প্ৰয়োজন, লালন পালন কৰাৰ প্ৰয়োজন। মাক দেউতাকে ঘৰত লয় ছটা বছৰ বয়সলৈকে, যেতিয়া ছটা বছৰ বয়সত যদি শিশু স্কুললৈ যাবলৈ আৰম্ভ কৰে, তাৰ জীৱনৰ বেছিভাগ সময় ছবছৰৰ পৰা ধৰি লওঁচোন আমি সোতৰ বছৰ ওঠৰ বছৰ বয়সলৈকে এই সময়ছোৱাত তাৰ সময়ৰ বেছিভাগ সময় সেই স্কুলৰ পৰিৱেশত, পঢ়াশালীৰ পৰিৱেশত থাকে। গতিকে তেওঁৰ গাৰ্জেন বা অভিভাৱক কোন? শিক্ষক শিক্ষয়িত্ৰী। গতিকে শিক্ষক শিক্ষয়িত্ৰীয়ে যিখিনি অভিভাৱকৰ শৈলীৰে লালন পালন কৰি তেওঁৰ মানসিক স্বাস্থ্যৰ যত্ন ল'ব লাগে বা সতৰ্ক হ'ব লাগে, পদক্ষেপ ল'ব লাগে, একেখিনি কথাই জানো স্কুলত শিক্ষক শিক্ষয়িত্ৰীৰ জানো প্ৰযোজ্য নহয়। মই ভাবোঁ খুব এটা প্ৰাসংগিক প্ৰশ্ন কৰিছা, মই দৰ্শক শ্ৰোতাসকলে শুনি আছে আৰু বিশেষকৈ কৃষ্ণকান্ত সন্দিকৈৰ এই পদক্ষেপ আৰু প্ৰয়াস মই খুব ভাল বুলি ক'ব খুজিছোঁ। মই সকলোকে জনাব খুজিছোঁ, সংশ্লিষ্ট যিসকল কৰ্তৃপক্ষ আছে, যে আমি সকলোৱে মিলি বিশেষকৈ স্কুলীয়া পাঠ্যক্ৰমত মানসিক স্বাস্থ্য সম্পৰ্কে শিক্ষক শিক্ষয়িত্ৰী যিখিনি মানে কেৰিকুলাম পাঠ্যক্ৰমেই হওক আৰু তেওঁলোকে যিখিনি কথা শিকিব লাগে সেইখিনি ব্যৱস্থা চৰকাৰে কৰিব লাগে, তাত যিসকল বিশ্ববিদ্যালয়ৰ যিখিনি পলিচি আছে সেইখিনিয়ে এইটো অন্তৰ্ভুক্ত কৰিব লাগে। হয় ছাৰ, ইতিমধ্যে আপুনি উল্লেখ কৰিছে পাঠ্যক্ৰমৰ কথা। সাধাৰণতে ছাৰ, পাঠ্যক্ৰম এখন মূল চাবিকাঠি বুলি কোৱা হয়। এখন শিক্ষানুষ্ঠানৰ পৰা প্ৰাইমেৰীৰ পৰা একদম ইউনিভাৰ্চিটি লেভেললৈকে আমাৰ পাঠ্যক্ৰমৰ দ্বাৰাই আচলতে তেওঁলোকক শিক্ষা দিয়া হয় ছাত্ৰ ছাত্ৰীক। এতিয়া কথাটো হ'ল ছাৰ, আমাৰ পাঠ্যক্ৰমসমূহ প্ৰস্তুতকৰণৰ ক্ষেত্ৰত আপুনি যিধৰণে উল্লেখ কৰিছে যে চাইক'লজিকেল বা মেণ্টেল হেল্থৰ ওপৰত যেনেধৰণৰ বিষয়বস্তু তাত থাকিব লাগে, সেই বিষয়বস্তুসমূহ সঁচাকৈ আছেনে নাই? যদি আছে কেনেকৈ পঢ়াব, কেনেকৈ টিচাৰে সেইখিনি পাঠদান কৰিব, আৰু যদি নাই তাৰ ক্ষেত্ৰত প্ৰাথমিক লেভেলৰ, ছেকেণ্ডাৰী মাধ্যমিক লেভেলৰ এইখিনি ক্ষেত্ৰত ছাৰ পাঠ্যক্ৰম প্ৰস্তুত কৰে, যিসকল পাঠ্যক্ৰম প্ৰস্তুত
কৰণৰ লগত জড়িত, বিশেষকৈ আমি গভৰ্ণমেণ্ট বুলিয়ে কওঁ, চৰকাৰী খণ্ডৰ অনুষ্ঠানসমূহৰ কথা যদি আমি কওঁ, তেতিয়াহ'লে ইভেন ইউনিভাৰ্চিটি লেভেলৰ পাঠ্যক্ৰমসমূহৰ ক্ষেত্ৰতো আমি সাধাৰণতে কেনেধৰণৰ আচলতে মানসিক স্বাস্থ্যসন্মত অধ্যায় বা সূচী আমি তাত ছাৰ অন্তৰ্ভুক্ত কৰিছোঁ? এইটো কিন্তু অতি অতি চাবলগীয়া। মই মানে খুবেই বিশ্বাস কৰোঁ, মই খুব কনভিন্স যে এইবিলাক কথা আমি পাতিব লাগে আৰু এইবিলাক কথা আমি সমাজৰ আৰু মানে স্বাস্থ্য মানে শিক্ষা বিভাগলৈ লৈ যাব লাগে। মই যদিও শিক্ষা বিভাগৰ লগত প্ৰত্যক্ষভাৱে জড়িত ব্যক্তি নহয়, কিন্তু যিহেতু ভাবোঁ আৰু বিশেষ মানসিক স্বাস্থ্যৰ লগত জড়িত কৰিব বিচাৰোঁ, কিয়নো মানে মই কোৱা কথা ব্যক্তিগত মোৰ মতামত নহয়, কিন্তু মই ভাবোঁ কাৰণে কৈছোঁ যে মানসিক স্বাস্থ্য যি মানুহৰ জীৱনৰ মানদণ্ড উন্নতি কৰাত এটা প্ৰধান সম্পদ বুলি বিশ্ব স্বাস্থ্য কয়। আমি যদি এখন সুস্থ সমাজ, স্থবীৰ মানে স্থিৰ সমাজ, আমি যদি এখন শান্তিপূৰ্ণ সমাজ আৰু এখন প্ৰগতিশীল সমাজৰ কথা কল্পনা কৰিব লাগে, তেতিয়াহ'লে আমি সমাজৰ প্ৰতিজন ব্যক্তিৰ সু মানসিক স্বাস্থ্যৰ গঢ় দিয়াত গুৰুত্ব দিব লাগিব। সেই কথা বিশ্ব স্বাস্থ্য সংস্থাই কোনো ধৰণৰ দ্বিধাহীনভাৱে কৈছে। গতিকে সেইটোৱে যদি হয় তেতিয়া সৰুৰ পৰা কৰিব লাগিব। সৰুৰ পৰা কৰিলে মাক দেউতাকে ঘৰখনত কৰিলে ঠিকেই, কিন্তু স্কুলীয়া পাঠ্যক্ৰমৰ যোগেদি আমি সেইখিনি আমি তেওঁলোকক যোগাব ধৰিব লাগিব শিশুসকলৰ কাৰণে। এতিয়া কথা হ'ল কি, মই শিক্ষাৰ বিষয়ে যিটো মই জানিছোঁ বা শিকিছোঁ, সেইটো হৈছে কি, শিক্ষাই আমাৰ যিটো ছিষ্টেম, আমাৰ যিটো পাঠ্যক্ৰম, সেই পাঠ্যক্ৰমে শিক্ষাৰ এটা দিশতে বেছি গুৰুত্ব দিয়ে আৰু সেই কথামতেই চলি আহিছে। শিক্ষাই এজন ব্যক্তিৰ ইণ্টেলেকচুৱেল মেচিউৰিটিটোত গঢ় দিয়া বেছিকৈ জোৰ দিয়ে। এটা কিছুমান জ্ঞান দিলে, এটা পাঠ্যক্ৰম ষ্ট্ৰাকচাৰ পাঠ্যক্ৰম থাকিলে, সেই পাঠ্যক্ৰমটো শেষ কৰি ছাত্ৰ ছাত্ৰীয়ে এবছৰ মূৰত তাক প্ৰডিউচ কৰিব পাৰিলেই সেইজন শিশু খুব ভাল বুলি আমি স্বীকৃতি দি আহিছোঁ সৰুৰ পৰাই, কিমান নম্বৰ পাইছে, কিমান গ্ৰেড পাইছে। কিন্তু এজন ব্যক্তি অকল ইণ্টেলেকচুৱেল ব্যক্তিয়ে নহয়, তেওঁ অকল ইণ্টেলিজেঞ্চটোৱে তেওঁৰ ব্যক্তিত্ব নহয়, এটি শিশু ইম'চনেলি মেচিয়ৰ্ড হ'ব পাৰিব লাগিব এণ্ড শিশুটি ছ'চিয়েল স্কিলত মেচিয়ৰিটি হ'ব পাৰিব লাগিব। গতিকে অবজেক্টিভ অফ এডুকেশ্যন ইজ থ্ৰী ফ'ল্ড, ইণ্টেলেকচুৱেল মেচিয়ৰিটি, ইম'চনেল মেচিয়ৰিটি এণ্ড গ্ৰ'থ অফ ছ'চিয়েল স্কিল মেচিয়ৰিটি। আনফৰ্চুনেটলি তুমি নিশ্চয় মোৰ লগত একমত হ'বা, আমাৰ পাঠ্যক্ৰমখিনি যোৱা অন্ততঃ 30-40 বছৰ ধৰি আমি চাই আহোঁ, শেহতীয়াভাৱে কিছু পৰিৱৰ্তন আহিছে যদিও, যদি চাওঁ আমি তাত ইম'চনেল মেচিয়ৰিটি গঢ় দিয়াৰ ক্ষেত্ৰত আৰু ছ'চিয়েল স্কিলছ গঢ় দিয়াৰ ক্ষেত্ৰত যিখিনি পদক্ষেপ লাগে, মই ভাবোঁ সেইখিনিৰ অভাৱ। এতিয়া সময় হৈ আহিছে, আমি আজি এইটো প্ৰমাণিত হৈছে যে এজন মানুহ যদি জীৱনত সফল হ'ব লাগে, এজন মানুহ যদি জীৱনত সুখী হ'ব লাগে, তেওঁ ইণ্টেলেকচুৱেল মেচিয়ৰ হৈ পেলাই হাই ইণ্টেলিজেণ্ট ব্যক্তি হ'লে নহ'ব, খুব হাই বৌদ্ধিক দিশৰ ব্যক্তি হয়, সেই মানুহজনৰ আৱেগিক যিটো পৰিপক্কতা আৰু তেওঁৰ সামাজিক দিশৰ পাৰ্গতালী বা পৰিপক্কতাৰ সমানেই প্ৰয়োজনীয়, নহ'লে মানুহজন সফলৰ হেৰি। আমাৰ পাঠ্যক্ৰমত সেইবিলাক নাই। অন্যান্য দেশত, বিশেষকৈ পাশ্চাত্য দেশত ইম'চনেল মেচিয়ৰিটি কেনেকৈ গঢ় দিব পাৰি তাৰ বিশেষ পাঠ্যক্ৰম আছে, ছ'চিয়েল স্কিল মেচিয়ৰিটি গঢ় দিব পাৰি তাৰ পাঠ্যক্ৰম আছে। মই ইম'চনেল মেচিয়ৰিটিৰ পাঠ্যক্ৰম কেনেকুৱা হ'ব লাগে এইটো বিশদভাৱে আলোচনা, কিন্তু মই এটা কথা কওঁ, ছ'চিয়েল স্কিলছ মেচিয়ৰিটিৰ লাইফ স্কিল এডুকেশ্যন বুলি এটা কথা আছে, এই লাইফ স্কিল এডুকেশ্যন খুবেই গুৰুত্বপূৰ্ণ, জীৱনশৈলীৰ লগত সম্বন্ধ আছে। এটি শিশুৰে তেওঁৰ জীৱনত আহি পৰা সমস্যাসমূহ, মানসিক চাপসমূহ কেনেকৈ তাৰ লগত মোকাবিলা কৰিব, কমিউনিকেশ্যন স্কিলছ, নিগ'চিয়েশ্যন স্কিলছ, কপিং স্কিলছ, হাউ টু চে ন', চাৰিওফালে বিষাক্ত নিচাযুক্ত দ্ৰব্যৰ প্ৰভাৱ, আজিকালি নতুন নিচাৰ আৰম্ভ হৈছে মানে মোবাইল ফোন, গেজেট এডিকশ্যন, এইবিলাকত তেওঁ কেনেকৈ ন' বুলি ক'ব পাৰে আঁতৰি, এই গোটেইবিলাক লাইফ স্কিল এডুকেশ্যনে মানুহ 12টা দিশ আছে। এই লাইফ স্কিল এডুকেশ্যন পাঠ্যক্ৰমত কিছু কিছু ৰাষ্ট্ৰত, আমাৰ ভাৰতবৰ্ষতে কিছু কিছু ৰাজ্যত প্ৰৱৰ্তন হৈছে। আমাৰ অসমত আজিৰ পৰা বেছ কিছু বছৰ আগতে, মই 10 বছৰ আগৰ কথা কৈছোঁ, ইয়াত হায়াৰ ছেকেণ্ডেৰী কাউঞ্চিলে তেনেকুৱা এটা পদক্ষেপ আৰম্ভ কৰিছিলে। ময়ো সেই কমিটিৰ পাঠ্যক্ৰম তৈয়াৰ কৰিব লাগে বুলি কথা পাতিলোঁ, মোক দায়িত্বও দিয়া হৈছে শেষৰ মিটিংখনত যে ঠিক আছে অমুক ক্লাছৰ কাৰণে। তেতিয়া কৈছিলোঁ যে মই বোলো, মই তেতিয়া ছাজেষ্ট কৰিছিলোঁ নহয় 11-12 নহয়, আমি অন্ততঃ ক্লাছ 8ৰ পৰাই পাঠ্যক্ৰম কৰিব লাগে, ক্লাছ 4ত নালাগে। কিন্তু সেই মিটিং আমি 5-6 বাৰ লগ পোৱাৰ পিছত আজিলৈকে সেই বিষয়ে আৰু মোৰ কোনো কথা শুনা নাই। গতিকে এই কথাবিলাক মই চৰকাৰৰ দৃষ্টি, মানে বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ, যিসকল সংশ্লিষ্ট শিক্ষা বিভাগৰ লোক আছে তেওঁলোকৰ দৃষ্টি আকৰ্ষণ কৰি ক'ব বিচাৰিছোঁ যে আহক আমি সকলোৱে মিলি পাঠ্যক্ৰম, এইবিলাক পাঠ্যক্ৰম যে জৰুৰী ছাইণ্টিফিকেলি, বিজ্ঞানসন্মতভাৱে আৰু
হঠাতে কৰবাত হুজুগতে কৰা কথাও নহয়। আমি অন্যান্য দেশত কেনেকুৱা ধৰণৰ প্ৰৱৰ্তন হৈছে, ভাৰতৰ অন্যান্য ৰাজ্যত শিক্ষা ব্যৱস্থাৰ মাজত এইবিলাক কথা কেনেকৈ সোমাই পৰিছে, এইবিলাক আমি চালি জাৰি চাওঁ। আৰু মই যদি অসমৰ কথাই ভাবোঁ, অসমত কিখিনি অভাৱ হৈছে সেইখিনি আমি কিয় নকৰোঁ, আমি সকলোৱে মিলি কৰিব পাৰিম, কৰিব যে লাগে তাত কিন্তু মোৰ দ্বিমত নাই। হয় ছাৰ, আপুনি ইতিমধ্যে অতি ধুনীয়াকৈ বিশ্লেষণ কৰিছে গোটেই কথাখিনি। তাৰ মাজত মই তথাপিও এটা কথা আপোনাক সুধিব খুজিছোঁ ছাৰ। আমাৰ ইতিমধ্যে আপুনি কৈছে যে আমাৰ পাঠ্যক্ৰম এনেধৰণে মেকানিকেল নহয়, আমাৰ ল'ৰা ছাত্ৰ ছাত্ৰীক আচলতে মাৰ্ক বা স্ক'ৰ পোৱাত, মই এটা শব্দ ব্যৱহাৰ কৰি দিব খুজিছোঁ, আৱাৰ এডুকেশ্যন ছিষ্টেম ইজ নলেজ লিংকড আউটকাম। আমি এটা নলেজ দিছোঁ কিতাপৰ যোগেদি, এবছৰত সেই নলেজটো যেনে তেনে আমি সামৰিব লাগিব সেইখিনি পাঠ্যক্ৰম, আৰু আমি বিচাৰিছোঁ এবছৰৰ পিছত সেইখিনি উলিয়াই দিয়ক। কিন্তু সেই ল'ৰা বা ছোৱালীজনীৰ আৱেগিক প্ৰয়োজনীয়তা, তেওঁৰ আৱেগিক মনস্তাত্ত্বিক গঠন, ছ'চিয়েল স্কিলছ গঠন, যিটো ব্যক্তিত্বৰ মনস্তত্ব এটা অতি গুৰুত্বপূৰ্ণ ৰোগ, তেওঁৰ বিষাদগ্ৰস্ততা, তেওঁৰ লাৰ্ণিং সমস্যা, মানে শিক্ষা বিমাৰ্কৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ ল'ৰা ছোৱালীৰ সমস্যা থাকে, সেইবিলাক কেনেকৈ অভাৰকাম কৰিব, তেওঁক আমি কেনেকৈ বুজিম, সেইখিনি কথাটো আমি জোৰ দিয়া। সেইখিনিতে মই ক'ব খুজিছোঁ যে এতিয়া ধৰক মেট্ৰিকৰ ৰিজাল্ট দিছে, আমাৰ গোটেই পৰিৱেশটো আমাৰ এনেকুৱা আমি যন্ত্ৰৰ দৰে হৈ পৰিছোঁ যে আমাৰ ভাল ভাল মাৰ্কছ পোৱা, ষ্টেণ্ড কৰা, এইখিনিকে আমি প্ৰথম নাগৰিক হিচাপে আমি ভাবিব লৈছোঁ যেন খুব ভাল চোকা ল'ৰা ছোৱালী বুলি, যাক আপুনি অলপ আগতে কৈছে অকল ইণ্টেলিজেঞ্চ বা ইণ্টেলেকচুৱেল ডেভেলপমেণ্টত আমি গতি কৰিছোঁ, ইণ্টেলেকচুৱেল ইন টাৰ্মছ অফ মাৰ্কছ। গতিকে কথাটো হৈছে ছাৰ, যিসকল ল'ৰা ছোৱালীয়ে হয়তো ভবামতে ভাল ৰিজাল্ট কৰিব পৰা নাই, যোৱাকালি মেট্ৰিকৰ ৰিজাল্ট দিছে, এতিয়া হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট ছাৰ আহি আছে, তেওঁলোকৰ মাজত ইমান তেওঁলোক মানে হতাশগ্ৰস্ত হৈ উঠিছে, তেওঁলোকে হীনমান্যতাত ভুগিব পাৰে যেতিয়া তেওঁলোকৰ, কাৰণ আজিকালি তেওঁলোকৰ আগতীয়াকৈ তেওঁলোকৰ মানে স্ক'ৰটো তেওঁলোকে ডেষ্টাইন কৰি দিয়ে, স্কুলৰ টিচাৰে কৰি দিয়ে, মাক দেউতাকে কৰি দিয়ে, সমাজৰ ব্যক্তিয়ে কৰি দিয়ে, আৰু যদি সেই আশা কৰা মতে তেওঁলোকে ৰিজাল্ট নাপায়, তেওঁলোকে ছাৰ বিভিন্ন ধৰণৰ হতাশগ্ৰস্ত হৈ হীনমান্যতাত ভুগি তেওঁলোকে কেতিয়াবা ছুইচাইডো কৰে বহুত ক্ষেত্ৰত। অন্ধ্ৰপ্ৰদেশতো একেলগে হেৰি ৰিজাল্ট, উচ্চ মাধ্যমিক উচ্চ স্তৰৰ ৰিজাল্ট দিয়াৰ পিছত কেইবাটাও তেনেকুৱা ঘটনা ঘটিছে। গতিকে ছাৰ এই ক্ষেত্ৰত আচলতে আমি কেনেকুৱা ধৰণৰ পদক্ষেপ ল'ব লাগে, বা পিতৃ মাতৃ ল'ৰা ছোৱালী শিক্ষাৰ্থীসকলৰ কথা কৈছোঁ মই, স্কুলৰ টিচাৰৰ কথা কৈছোঁ, গাৰ্জেনসকলৰ কথা কৈছোঁ, কেনেকৈ ছাৰ আচলতে আমি এই কথাটোৰ লগত কেইবাটা কথা মই জড়িত আছোঁ বুলি ভাবোঁ, মানে ইটোৰ লগত সিটো মানে সানমিহলি হৈ আছে। ছিষ্টেম, এডুকেশ্যন ছিষ্টেম, ছিষ্টেম ইন দ্য ছ'চাইটি, ছ'চাইটিয়ে পঢ়া শুনাটো, মই যে কৈছোঁ ইণ্টেলেকচুৱেল গ্ৰ'থটো কেনেকৈ গুৰুত্ব দিছে, ছ'চাইটিয়ে গুৰুত্ব দিয়াৰ কাৰণে মাক বাপেক দেউতাকো বাধ্য হৈ পৰিছে যে অকল পঢ়া শুনাতে ল'ৰাটো ভাল হওক, ব্ৰিলিয়াণ্ট হওক, তেওঁৰ পাৰ্গতালি হেৰি কৰক, কিন্তু মাক দেউতাক বা ছ'চাইটিয়ে এইটো কথা মানে পাহৰি গৈছে প্ৰতিনিয়ত, বা তেওঁলোকৰ ধ্যান ধাৰণাৰ পৰা আঁতৰ গৈছে, যিহেতু মই আগতে কৈছোঁ আমাৰ মানসিক স্বাস্থ্য আৰু সমাজৰ মাজত এটা সাংঘাতিক ব্যৱধান আছে। সেই যে শিশুটি মনস্তাত্ত্বিকভাৱেও গঢ় লৈ আছে কথাটো, তেওঁৰ কি কি মনস্তাত্ত্বিক প্ৰয়োজনীয়তা, তেওঁৰ মনত কেনেকুৱা ধৰণৰ ভাৱ, এইবিলাক আমি জানিবলৈ কেতিয়াও চেষ্টা কৰা নাই। ইয়াৰ লগতে আৰু এটা সমস্যা আছে বুলি মই ভাবোঁ, তাৰ সমাধান কেনেকৈ পাব লাগে ময়ো নাজানো। মই আমাৰ ঘটনাটো হৈছে কি, আমাৰ ইয়াত জনসংখ্যা অধিক আৰু জনসংখ্যা অনুপাতে আমাৰ আন্তঃগাঁথনি আৰু সুবিধা, মই ধৰি লৈছোঁ আমাৰ এশটা ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী দিছে, সেই এশটা ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক দিয়া ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে বিচাৰিব এখন ভাল কলেজত যাওঁ, কাৰণ আল্টিমেটলি ইট ইজ দ্য কেৰিয়াৰ ফৰ দেম। গতিকে তেওঁৰ কেৰিয়াৰ সুবিধা পাব লাগিলে প্ৰথমতে ভাল কলেজত যাব লাগিব, তাৰপিছত হায়াৰ ছেকেণ্ডেৰী দিবলৈ পিছত তেওঁ যিখিনি প্ৰফেশ্যনেল ষ্টাডি কৰিব বিচাৰে, খুব কম সংখ্যকে প্ৰফেশ্যনেলৰ পৰা বিচ্যুতি ঘটি কনচেপ্টটো তেনেকুৱাকৈ আমি তৈয়াৰ কৰিছোঁ, ডক্টৰ হ'ব লাগিব, উকিল হ'ব লাগিব, ইঞ্জিনিয়াৰ হ'ব লাগিব, প্ৰফেশ্যনেল কোৰ্চ ল'ব লাগিব, এইটো ছাবজেক্ট পঢ়িলে নহ'ব, এইটো ছাবজেক্টৰ কোনো কেৰিয়াৰৰ দাম নাই, ভেলু নাই, এনেকুৱা ধৰণৰ এটা কনচেপ্ট তৈয়াৰ হৈ গৈছে। অথচ ফটোগ্ৰাফি পঢ়িলেও এজন এটি ল'ৰাই ভাল কৰিব পাৰে, মিউজিক পঢ়িলেও ভাল কৰিব পাৰে, ফেশ্বন ডিজাইনিং, এনিথিং, সেই কনচেপ্টবিলাক আমাৰ খুব ৰেষ্ট্ৰিক্টেড। গতিকে কথাটো এনেকুৱা ধৰণৰ হৈছে, মানুহৰ চাহিদা অনুসৰি আন্তঃগাঁথনি আৰু সুবিধাৰ অভাৱ, জনসংখ্যা সেই অনুপাতে বেছি, ফলত ইনএভিটেবলি এটা কম্পিটিশ্যন যিটো হেলদি কম্পিটিশ্যন নহয় তৈয়াৰ হৈছে। একোটা ষ্টুডেণ্টৰ মাজত তেওঁলোকে আমাৰ ছিট আছে ধৰি লওক 20 মেডিকেল কলেজৰ, ইঞ্জিনিয়াৰিং কলেজত ছিট আছে 20, গতিকে তাৰ বাকী 40 বা 30 ল'ৰা ছোৱালীৰ কাৰণে এটা, কাৰণ সকলোৱেতো নাপাব, এই যে এইটো ব্যৱধানটো, এইটো বিশেষকৈ আমাৰ সুবিধা বা অসুবিধাৰ যিখিনি আন্তঃগাঁথনি বা আমাৰ
পৰ্যাপ্ত অনুসৰি যিখিনি প্ৰফেচনেল ছিটৰ প্ৰয়োজন সেইখিনি নাই, কিন্তু লগতে এইটো কথা ঠিক, সেই যে নাই সেই নাইকিয়াখিনিৰ কাৰণে কনচেপ্টটো আমাৰ তাৰ কাৰণে দায়ী যে কনচেপ্ট এইখিনিহে পঢ়িব লাগিব, এইখিনি পঢ়িলেহে হ'ব, এইখিনি ছেল্ফ এমপ্লয়টোতো হ'ব পাৰে, কিন্তু আমি ছেল্ফ এমপ্লয়ডৰ কাৰণে ছেল্ফ এমপ্লয় অকল ইণ্টেলেকচুৱেল গ্ৰ'থ হ'লেও নহ'ব, ছেল্ফ এমপ্লয়ডক এমপ্লয়মেণ্ট হ'বৰ কাৰণে এণ্টাৰপ্ৰেনিয়াৰশ্বিপ কৰিবৰ কাৰণে এটি সন্তান এটি ল'ৰা বা এজনী ছোৱালী কেনেকুৱা ধৰণৰ হ'ব লাগিব সেই কথাটোতো আমি তেওঁলোকক তেওঁক গুৰুত্ব দি আমি শিকোৱা নাই। ডেট কেন বি অলছ' টট ইন দ্য ক্লাছ ৰুম, কমিউনিকেশ্যন স্কিলছ ছফ্ট স্কিলছ বুলি কয়, সেইখিনিতো আমি শিকোৱা নাই, সেইখিনি আমিতো গুৰুত্ব দিয়া নাই, গতিকে এই গোটেইবিলাক কথা ইটোৰ লগত সিটো মই ভাবোঁ বান্ধ খাই আছে। কিন্তু কনচেপ্ট এটা সলাবৰ হ'লে সমাজত, সমাজত এটা ধ্যান ধাৰণা সলাবলৈ হ'লে হয়তো একেদিনাই নোৱাৰিম, কিন্তু ক'ৰবাত ন ক'ৰবাত এটা আমি আৰম্ভণি কৰিব লাগিব যে আমাৰ অনাগত দিনৰ যিটো যি প্ৰজন্ম আহিছে, মই আৰু এটা কথা এইখিনি যদিও তোমাৰ প্ৰশ্নটোৰ লগত মানে পৰোক্ষভাৱে প্ৰত্যক্ষভাৱে জড়িত নহয়, হোৱাট আফটাৰ 20 ইয়াৰ্ছ, আজি যিটো শিশু জন্ম হৈছে 20 বছৰৰ পিছত সেই যুৱক এজন হ'বগৈ, সেই শিশুটিয়ে 20 বছৰৰ পিছত বাই 2040 ৰাফলি কৈছোঁ বা 2045 কেনেকুৱা এখন সমাজ আৰু কেনেকুৱা এখন পৃথিৱীৰ সন্মুখীন হ'ব, মই ভাবোঁ অতি ডাঙৰ কথা। মই মোৰ খুব সামান্য যি অধ্যয়নৰ দ্বাৰা মই যিটো দেখিছোঁ বা বুজিব পাৰিছোঁ যে আমাৰ পৃথিৱীখনত টেকন'লজিকেল যিটো বিকাশ ঘটিছে, প্ৰযুক্তিৰ যিটো এই বিকাশে আমাৰ পৃথিৱীখন ইতিমধ্যে আৰম্ভ হৈছে এটা বেলেগ দিশলৈ গতি কৰাইছে, আমাৰ মানৱীয়তাৰ কনচেপ্ট সলনি হ'ব, মানুহৰ হিউমেন বিং আমি যিটো কওঁ হোমো সেপিয়েন্সৰ সংজ্ঞা সলনি হ'ব, আমাৰ জীৱন ধাৰণৰ প্ৰণালী সলনি হ'ব, আমি তেওঁলোকক এতিয়াৰ পৰা আজিৰ পৰাই 20 বছৰৰ পিছৰ সেই শিশুসকলৰ কাৰণে যদি আমি এখন সমাজ এটা পাঠ্যক্ৰম তৈয়াৰ নকৰোঁ, আমি যদি এটা কনচেপ্ট তৈয়াৰ কৰিব নোৱাৰোঁ আৰু আমি যদি বৰ্তমান থকা যিটো কনচেপ্ট এইটোকে হাত সাৱটি আজি আনকি আজি যদি 10 বছৰীয়া যিটো শিশু তেওঁ 11 বছৰ হ'লে তেওঁ কিশোৰ অৱস্থালৈ যাব, তেওঁক কেনেকৈ তৈয়াৰ কৰিম ভৱিষ্যতৰ পৃথিৱীখনৰ কাৰণে, আমাৰ দিনটো গ'ল তেওঁলোকক। মই ভাবোঁ সকলো বিভাগৰ বিশ্ববিদ্যালয়ে মই ভাবোঁ এইটো ক্ষেত্ৰত আগভাগ ল'ব লাগে, নেতৃত্ব ল'ব লাগে, সকলো বিভাগৰ কৰ্তৃপক্ষৰ লগত যিসকল থিংক টেংক কথা পাতিব লাগে, হোৱাট টু ডু প্ৰেগমেটিকেলি প্ৰেক্টিকেলি আমি কি কৰিব পাৰোঁ, আৰু সেইখিনি কৰিবৰ কাৰণে আমি বিদেশৰ যিবিলাক বিশ্ববিদ্যালয়ত নতুন নতুন ধৰণৰ কথা পাতিবলৈ মানে আৰম্ভ হৈছে, নতুন কথা এতিয়া এনেকুৱা ধৰণৰ ঘটনা হৈছে, কৃত্ৰিম বুদ্ধিমত্তা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে গোটেই পৃথিৱীখন চানি ধৰিবলৈ আৰম্ভ কৰিছে, ধৰিছেই, আমি উই কেনট ষ্টপ ইট। ইয়াৰ যিটো ভাল দিশ আমি কেনেকৈ গ্ৰহণ কৰি আমি শিশুসকলক শিকাম, আমাৰ নতুন প্ৰজন্মকেইটা যে এই দিশটোক লোৱা, আমি কেনেকৈ এই বিষয়ে আমি এইবিলাক কথা যদি আমি এতিয়াৰ পৰা পাঠ্যক্ৰমত নাভাবোঁ, মই ভাবোঁ উইল ফেচ লট অফ ডিফিকাল্টিজ ইন ফিউচাৰ। এটা এতিয়া হেৰি আমেৰিকাত নতুন বিশ্ববিদ্যালয় হৈছে ছিংগুলাৰিটি ইউনিভাৰ্চিটি। এতিয়া ছিংগুলাৰিটি ইউনিভাৰ্চিটি কি, মই আজিৰ প্ৰসংগৰ লগত যদিও কোনো ধৰণৰ সম্বন্ধ নাই, মই ভাবোঁ উই শ্বুড টক এবাউট দিছ যে ছিংগুলাৰিটি ইউনিভাৰ্চিটিত কি কথা শিকাব, কিয় শিকাব, কিয় দৰকাৰ হৈছে ছিংগুলাৰিটি ইউনিভাৰ্চিটি, মই ভাবোঁ আমি এইবিলাক কথা পাতিব লাগে। মই আকৌ এপিল কৰিম কৃষ্ণকান্ত সন্দিকৈ যি বিশ্ববিদ্যালয়ৰ, মই ভাবোঁ যথেষ্ট স্কোপ আছে, আৰু যিটো ধৰণৰ বিকাশ মোৰ যিটো পৰিলক্ষিত হৈছে, মই আকৌ কৈছোঁ মই শিক্ষাৰ জগতৰ মানুহ নহয়, কিন্তু মই নভবা নহয় বা কিবা এটা কৰাৰ মোৰ মন নথকা নহয়, বাট আই থিংক উই শ্বুড কনভাৰ্চ সামৱেৰ, আমি একেলগ হৈ উই শ্বুড থিংক এবাউট দ্য ফিউচাৰ, দিছ ফিউচাৰ নট ফৰ আছ, ফৰ আৱাৰ চিলড্ৰেন, আমাৰ ছ'চাইটিখনৰ। হয় ছাৰ, আমি আচলতে ছাৰ আমাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় এখন সামাজিক অনুষ্ঠান, আমাৰ বহুত সামাজিক দায়বদ্ধতা, আমি সকলো শিক্ষক গোটেই কৰ্মচাৰীবৃন্দ আমি সামাজিকভাৱে দায়বদ্ধ, গতিকে ছাৰ আমি আপোনালোকৰ পৰা যদি আমি পূব বা পৰামৰ্শ আমি পাওঁ এনেধৰণৰ, আমি নিশ্চয় ভৱিষ্যতে আমাৰ কৰ্তৃপক্ষ এইটো কোৱা নাই যে মই সঠিক কথা কৈছোঁ বা ময়ে কাৰে, কিন্তু মই ভাবোঁ এইবিলাক বিষয়ে আমি আলোচনা কৰা দৰকাৰ, আৰু এজন সামান্য চিকিৎসক হিচাপে মই যিখিনি কৰিব পাৰোঁ মই সদায় থাকিম। মই এইটো বুজাব বিচাৰিছোঁ যে উই শ্বুড থিংক এবাউট এণ্ড ডিছকাছ এবাউট দিজ নিউ থিংছ। ইয়েছ ছাৰ। ছাৰ আৰু এটা কথা, আপুনি ইতিমধ্যে কৈছে যে বৰ্তমান সময়টো গোটেই তথ্য আৰু প্ৰযুক্তিবিদ্যাৰ একদম পয়োভৰ সময়,
এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ কথা কৈছে, এইবাৰ ইণ্টাৰিম বাজেটত নীতি আয়োগে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ এইবাৰ অন্তত এই বছৰ মই জনাত দুখন আই আই টিয়ে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সটোৰ পি এইচ ডি ছাবজেক্ট হিচাপে ইন্ট্ৰডিউচ কৰিছে। হয় ছাৰ, কথাটো হৈছে আপুনি অলপ আগতে প্ৰথমতেই কৈছিলে যে মোবাইল যিটো আমি ব্যৱহাৰ, মোবাইলৰ ব্যৱহাৰটো একদম এটা দুৰাৰোগ্য ব্যাধিৰ দৰে হৈছে। আমি এতিয়া ইতিমধ্যে কৈছোঁ তথ্য প্ৰযুক্তিবিদ্যাৰ পৰিভৰ যুগ, এনেকুৱা ধৰণৰ টেকন'লজিকেল ডিভাইচসমূহ সকলোৱে ব্যৱহাৰ কৰিব লাগিব, কাৰণ তাৰ পৰা মানুহে ডিনাই কৰিব নোৱাৰে তেনেধৰণৰ ব্যৱহাৰ কৰাটো। এতিয়া কথাটো হৈছে আমাৰ যিসকল ল'ৰা ছোৱালী, বিশেষকৈ মই এডোলেচেন ষ্টেজ বা চাইল্ডহুড ষ্টেজৰ কথা কৈছোঁ, ইভেন ছাৰ 2-3 বছৰ বয়সৰ ল'ৰা ছোৱালী দেখিবলৈ পাওঁ ছাৰ, তেওঁলোকক মাক দেউতাকে মোবাইলটো দি দিয়ে, লৈ তেওঁলোকে প্ৰথমতে গেম খেলে, লাহে লাহে তেওঁলোক ইমান এডিক্টেড হৈ যায়, তেওঁলোকে মোবাইল নোহোৱাকৈ আৰু তেওঁলোকে দ্বিতীয় এটা কথা তেওঁলোকে চিন্তা কৰিব নোৱাৰে। তাৰ ফলত এইটো এটা সমাজৰ এটা ব্যাধিৰ দৰে হৈ গৈছে। যেতিয়া 19 পায়, যেতিয়া তেওঁলোকে অলপ সেই মোবাইলটো তেওঁলোকে একাডেমিক পাৰ্পাছত তেওঁলোকে ব্যৱহাৰ নকৰে, তেওঁলোকে অতি সহজে আজিকালি ইণ্টাৰনেটৰ যুগত সহজে পয়োভৰ হয় বিভিন্ন ধৰণৰ সস্তীয়া মানে এণ্টাৰটেইন বিভিন্ন ধৰণৰ বস্তুসমূহ, গতিকে সেইসমূহ তেওঁলোকে চাই তেওঁলোকে এটা সমাজৰ বিপথে তেওঁলোক পৰিচালিত হৈছে। গতিকে এনে ক্ষেত্ৰত ছাৰ, আপুনি এজন ক্লিনিকেল ছেক্ৰেটাৰী হিচাপে নিশ্চয় আপুনি এনেধৰণৰ ছাত্ৰ ছাত্ৰীৰ লগত আপুনি ডিল কৰিছে, গতিকে ছাৰ আমাৰ আজি অনুষ্ঠানৰ দ্বাৰা যিসকল গাঁৱে ভূঞে আছে, হয়তো আজিকালি মোবাইল গাঁৱে ভূঞে চবৰে মাজত আছে, গতিকে তেওঁলোকে যাতে কিছু পৰিমাণে হ'লেও সকাহ পায় এই বিষয়বস্তুৰ পৰা, মাক দেউতাক যথেষ্ট চিন্তিত হৈ পৰিছে আচলতে এই ক্ষেত্ৰত আপুনি ব্যাধি হৈ পৰিছে নে ব্যাধি হৈছে বুলি ইতিমধ্যে আমাৰ চিকিৎসা শাস্ত্ৰই ডিক্লেয়াৰে কৰিছে, মানে গেজেট এডিকশ্যন, মানে এনেকুৱা ধৰণৰ টেকন'লজিকেল যিবিলাক হেৰি, স্মাৰ্টফোন এডিকশ্যন, স্মাৰ্টফোনৰ কাৰণে যিবিলাক স্মাৰ্টফোনত যিবিলাক গেম আছে সেইবিলাকৰ এডিকশ্যন এডিকশ্যন হিচাপে এক নিচাযুক্ত সমস্যা হিচাপে ইতিমধ্যে স্বীকৃত পাইছে। আজি সুৰা যদি এটা এডিকশ্যন, আজি ব্ৰাউন চুগাৰ কোকেইন যদি এটা এডিকশ্যন, এইবিলাক সেই এডিকশ্যনতকৈ কোনো বেলেগ নহয়, সমানেই সাংঘাতিক ধৰণৰ ভয়াৱহ। এটা কোট মই কৰিছোঁ, মই ব্যক্তিজনৰ নাম পাহৰি গৈছোঁ কোনে কৈছে, তেখেতে এটা হেৰি দিছে, সমান্তৰালভাৱে এটা উক্তি দিছে যে এটা শিশুৰ হাতত এটা স্মাৰ্টফোন এৰি দিয়া আৰু 1 গ্ৰাম কোকেইন এৰি দিয়া প্ৰায় একে একে। এতিয়া ঠিকেই কৈছে, বহুত মাক দেউতাকে ভাবে যে ল'ৰাটোৱে খোৱা নাই, খাওক মোবাইল ফোনটোকে দিওঁ, চাই চাই ডিষ্ট্ৰেক্ট কৰি দিওঁ তাৰ। আগতে নিচুকনি গীত গোৱাই পেলাই আমি ভাত খোৱাবলৈ দিছিলোঁ, কিন্তু এতিয়া নিচুকনি গীতৰ প্ৰয়োজন নাই, কাৰণ মোবাইলত নিচুকনি গীতেই হওক বা অন্যান্য কাৰ্টুনেই হওক, তাৰ দ্বাৰা আমি ভাত খোৱাবলৈ চেষ্টা কৰিছোঁ। মই কাকো দুখ দিয়া নাই, এটা সহজ উপায় মাক দেউতাকে অৱলম্বন কৰিছে, কিন্তু তাৰ যে ভয়াৱহ পৰিণাম কি মাক দেউতাকে ভাবি চোৱা উচিত। গতিকে স্মাৰ্টফোন এতিয়া এইখিনি ক্ষেত্ৰতো আমি যদি ল'ৰা ছোৱালীক কওঁ যে ঠাণ্ডা পানী নাখাবি, ঠাণ্ডা পৰিছে গৰম পানী খা, তোৰ ডিঙিত অমুক হৈছে আইচক্ৰীম নাখাবি, বাহিৰত গৈ ঝালমুড়ি ফুচকা নাখাবি, কিয় কওঁ, উই আৰ টিচিং দেম হাইজিন, আমি তেওঁলোকক হাইজিন শিকাইছোঁ, মানে যাতে তেওঁ বীজাণু তেওঁ পেটলৈ নাযায়, বাহিৰত পানী নাখাবি টাইফয়েড হ'ব পাৰে, অমুক মহৰ পৰা কামোৰৰ পৰা বাচি থাক, নহ'লে ডেংগি হ'ব পাৰে, আমি শিকাইছোঁ, দিজ আৰ ফিজিক হাইজিন টু প্ৰিভেণ্ট দেম ফ্ৰম ডিফাৰেণ্ট ডিজিজেছ। একেধৰণৰ হাইজিন আমি শিকাব লাগিব, ডিজিটেল হাইজিন কি কৰিব নালাগিব, তেওঁলোকে মাক দেউতাকে সেই ক্ষেত্ৰত তেওঁলোকক কেনেকৈ শিকায়, এই ডিজিটেল হাইজিনৰ আমি পাঠ্যক্ৰমো তৈয়াৰ কৰিব লাগিব। হ'বই, আমি পাঠ্যক্ৰমত ল'ৰা ছোৱালীক মৰেল নৈতিকতাৰ শিক্ষা দিছোঁ, দৰকাৰ, কাৰণ চৰিত্ৰ গঠনো আচলতে মানসিক স্বাস্থ্যৰ এটা অংগ, মানুহৰ আচৰণ কেনেকুৱা হ'ব লাগে, চিন্তাধাৰা কেনেকুৱা হ'ব লাগে, যিমানখিনি পৰা যায়, ঠিক তেনেকৈ সেই পাঠ্যক্ৰমৰ লগতে আমি কিন্তু ডিজিটেল হাইজিন বা এই নতুন নতুন সমস্যাবিলাকৰ বিষয়ে হাইজিন বা কেনেকৈ বাচিব পাৰি শিকাব লাগিব। আমি ল'ৰা ছোৱালীক মূলত শিকাব লাগিব, মই আকৌ কোট কৰিছোঁ, ইউ শ্বুড নট এলাউ টেকন'লজি টু অভাৰ পাৱাৰ ইউ, লেট ইট এম্পাৱাৰ ইউ। টেকন'লজিক আমি বাধা দিব নোৱাৰি, স্মাৰ্টফোন এতিয়া বাধা দিব নোৱাৰোঁ আমি, আমি টেকন'লজিকেল গ্ৰ'থ, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বাধা দিওঁ, বহুত কথাই বাধা দিব নোৱাৰোঁ, ইম্পচিবল, থাকিবই পৃথিৱীত, সেইখিনিক আমি কেনেকৈ ব্যৱহাৰ, ইউজ, মিছ ইউজ এণ্ড এবিউজ, এইবিলাকৰ ডিফাৰেঞ্চ আমি ল'ৰা ছোৱালীক শিকাব লাগিব। লেট টেকন'লজি এম্পাৱাৰ ইউ, লেট ইট নট অভাৰ পাৱাৰ ইউ, এই যে ডিফাৰেঞ্চ, টেকন'লজিয়ে মোক এম্পাৱাৰ কৰক, মোক শক্তি দিয়ক, মোক এম্পাৱাৰ কৰক, মোক শক্তি দিয়ক, মোক মোক পজিটিভ, ডেট ইজ এ পজিটিভ, আৰু যিখিনি ভাল সেইখিনি মই পজিটিভলি ইউজ কৰিম, বাট লেট ইট নট
অভাৰ পাৱাৰ মি ই মোক যাতে গ্ৰাক কৰি মাটিত আস্ফালন কৰি পেলাই দিব নোৱাৰে মোক যাতে নিক্ষেপ কৰে সেই ধৰণৰ কথাবিলাক আমি পাঠ্যক্ৰমৰ যোগেদি আৰু অভিভাৱকৰ যোগেদি শিকাব লাগিব মই অভিভাৱকসকলক এইটোৱে কওঁ যে প্ৰতিনিয়ত আপোনাৰ ল'ৰা ছোৱালীৰ হাতত যদি স্মাৰ্টফোন পৰিছে তেওঁ আপুনি নিজৰ নিৰীক্ষণত ৰাখক তেওঁ বেডৰুমলৈ কেতিয়াও স্মাৰ্টফোন নিবলৈ নিদিব বাথৰুমলৈ স্মাৰ্টফোন নিবলৈ নিদিব সেয়েহে একে কথা প্ৰযোজ্য হয় ইণ্টাৰনেটৰ ক্ষেত্ৰত ইণ্টাৰনেট বা যিটো লেপটপত বা যিটো হেৰিত নেট আছে সেইটো বেড মানে সকলোৰে সন্মুখত সকলোৰে আগত ব্যৱহাৰ কৰিবলৈ জানিব লাগিব তাৰ এটা সময় থাকিব লাগিব যে আমি নেট এই সীমতে ব্যৱহাৰ কৰিম নেট ফ্ৰী স্মাৰ্টফোন ফ্ৰী বা এই আমি দিনটোৰ এঘণ্টা বা দুঘণ্টা সময় আমি আমাৰ পৰিয়ালৰ লোকৰ মাজতে মত বিনিময় কৰিম সেই সময়ত কোনো ফোনে আমাৰ মাজত ডিষ্টাৰ্ব কৰিব নোৱাৰিব মই নিজেও শিকা নাই কিছুমান ক্ষেত্ৰত শিকিবলৈ চেষ্টা কৰিছোঁ এই ধৰা মোৰ এটা ফোন আহিছিলে এতিয়া মই নধৰ এতিয়া মই ফোনটো আঁতৰাই ৰাখিছোঁ আমাৰ কথোপকথনৰ মাজত আমি যিমানবাৰ মোৰতো বহুত ফোন আহিব পাৰে কিন্তু মই এই এঘণ্টা সময় ফোনটোৰ পৰা আঁতৰিবলৈ শিকিব লাগিব আৰু সেই একেখিনি কথা ল'ৰা ছোৱালীক শিকাব লাগিব আৰু ল'ৰা ছোৱালীক এইখিনি কথা শিকাব লাগিব যে তেওঁলোকে যদি দেখে মাক দেউতাকে যে সাংঘাতিক ধৰণৰ ল'ৰাটোৰ স্মাৰ্টফোন বা নেট বা লেপটপৰ ওপৰত বা গেমৰ ওপৰত তেওঁ এটা আসক্ত হৈছে তেওঁ মাক দেউতাকে বুজাব শেষ কৰিব পৰা নাই মাক দেউতাকে এটা কথা সন্দেহ কৰিব লাগিব বা মনত ভাবিব লাগিব এই ল'ৰাটো বা ছোৱালীজনীৰ আণ্ডাৰলাইন কিবা মনস্তাত্ত্বিক সমস্যা আছে নেকি বহু সময়ত ল'ৰা ছোৱালী বিৰক্তি আৰু বৰ্ডমৰ পৰা আঁতৰ হ'বৰ কাৰণে নিসংগতাৰ পৰা আঁতৰ হ'বৰ কাৰণে মনৰ ফ্ৰাষ্ট্ৰেশ্যন হতাশা বিষাদগ্ৰস্ততাৰ পৰা আঁতৰ হ'বৰ কাৰণে আৰু উদ্বিগ্নতাৰ পৰা ৰেহাই পাবৰ কাৰণে এনেকুৱা ধৰণৰ কথাৰ মাজত আবদ্ধ হৈ আসক্ত হৈ পৰে সেই আসক্ত এটা সময়ত আছিল কিছুমান বিভিন্ন ধৰণৰ নিচা আৰু সেইবিলাক নাইকিয়া হৈ যোৱা নাই পৃথিৱীৰ পৰা আৰু এতিয়া এইবিলাক নতুন নিচা আৰম্ভ হৈছে গতিকে মাক দেউতাকে তাৎক্ষণিকভাৱে বিশেষজ্ঞৰ পৰামৰ্শ ল'ব লাগে যে মোৰ ল'ৰাটো মই বুজাই পেলাই পৰা নাই তেওঁ বা মোৰ সন্তানটিক পৰা নাই অত্যাধিকভাৱে মোবাইল ফোনত সময় নিয়োগ কৰিছে কিবা সমস্যা হ'ব পাৰে নেকি এইটো কথা ভাবিলে নহ'ব বা তেওঁৰ লগত কনফাৰ্ম কৰি খঙাখঙি কৰিলেও নহ'ব মই আকৌ এই বিষয়টো উত্থাপন কৰিব বিচাৰিছোঁ বৰ্তমান সমাজত অভিভাৱকৰ শৈলী আমি ল'ৰা ছোৱালীক কেনেধৰণৰ লালন পালন কৰিম অতি গুৰুত্বপূৰ্ণ কথা সকলো মাক দেউতাকে বিশেষকৈ নতুন প্ৰজন্মৰ যুৱক যুৱতীয়ে যিসকলে জীৱনত সংসাৰ আৰম্ভ কৰি তেওঁলোকৰ সন্তানৰ পিতৃ মাতৃ হ'বলৈ আগবাঢ়িছে মই ভাবোঁ এতিয়াৰ পৰা তেওঁলোকে বিভিন্ন ধৰণৰ তথ্য পাতি সংগ্ৰহ কৰি বিজ্ঞানসন্মত পেৰেণ্টিং কেনেকুৱা এই বিষয়ে জনাটো দৰকাৰ আৰু একেখিনি কথা স্কুলৰ লেভেলৰ শিক্ষক শিক্ষয়িত্ৰীয়েও জনাটো দৰকাৰ তেওঁলোকৰ নিজৰ সন্তানৰ কাৰণে নহ'লেও অন্তত ছাত্ৰ ছাত্ৰীখিনিয়ে তেওঁলোকৰ সন্তান শিক্ষকসকলক আচলতে দে আৰ দ্য ছেকেণ্ড ফাদাৰ ফিগাৰ আৰু মাদাৰ ফিগাৰ বুলি ক'ব পাৰিম আৰু আমি তেতিয়া বহু সমস্যাৰ পৰা আমি হেৰি কৰিব পাৰিম বুলি মই ভাবোঁ মই বিশ্বাস কৰোঁ কিন্তু এটাই কথা থাকিব লাগিব যে উই হেভ টু আমি মানি ল'ব লাগিব যে এইবিলাক এটা সমস্যা যে মানি ল'ব লাগিব যে মানসিক স্বাস্থ্যৰ সমস্যাৰ কাৰণেই এনেকুৱা ধৰণৰ ঘটনা হ'ব পাৰে যে স্মাৰ্টফোন এডিকশ্যনটো তেনেকুুৱা ধৰণৰ এটা ঘটনা বুলি ছাৰ আমি ইতিমধ্যে শিশুৰ মানসিক সমস্যা বা স্বাস্থ্যৰ বিষয়ে আমি পাতিছোঁ এই বিদ্যালয় এখনৰ কৰ্তব্য কি বিষয়ে পাতিছোঁ অভিভাৱকৰ দায়িত্ব কি পাতিছোঁ ছাৰ এতিয়া আমি আপোনাক অন্য এটা কথা সুধিব খুজিছোঁ ছাৰ সাধাৰণতে যিসকল চাকৰিয়াল মহিলা তেওঁলোকে তেওঁলোকৰ নিজৰ সংসাৰো হয় তেওঁলোকে ঘৰতো কাম কৰিব লগা হয় তেওঁলোকে নিজৰ অফিচতো কাম কৰিব লগা হয় তেওঁলোকৰ নিজৰ ল'ৰা ছোৱালীকো তেওঁলোকে সময় দিব লগা হয় ইভিনে ডিউৰিং দ্য প্ৰেগনেঞ্চি সময়ৰ পৰা বাচ্চা ল'ৰা ছোৱালী এটা জন্ম হোৱালৈকে তাক ডাঙৰ দীঘল কৰালৈকে বিভিন্ন ধৰণৰ হৰ্মনেল চেঞ্জেছসমূহ আহে এগৰাকী মহিলাৰ ইতিমধ্যে তেওঁলোকে এই গোটেই যিটো বেলেঞ্চ কৰিবৰ কাৰণে যিটো ক্ষমতা লাগে কেতিয়াবা মানুহে সেইখিনিৰ পৰা অকণমান ফালৰিকতা দেখা যায় কেতিয়াবা ধৰক ফ্ৰাষ্ট্ৰেশ্যন আহে কেতিয়াবা মানে ডিপ্ৰেশ্যনটো আহে গতিকে ছাৰ তেনেধৰণৰ মহিলাসকলক কেতিয়াবা খুব খং উঠে বা খুব আৱেগিক হৈ পৰে গতিকে আমি কেনেধৰণৰ ছাৰ আপুনি এজন চিকিৎসক হিচাপে কেনেধৰণৰ পৰামৰ্শ আপুনি দিব খোজে নহয় এটা কথা ডিউৰিং ৰিপ্ৰডাক্টিভ ষ্টেজ মহিলাসকলৰ নাৰীসকলৰ মানসিক স্বাস্থ্য সমস্যা পুৰুষৰ তুলনাত বহুত বেছি এটা সৰু ষ্টেটিষ্টিক্স দিব খুজিছোঁ মানসিক বিষাদগ্ৰস্ততা বৰ্তমান মানসিক বিষাদগ্ৰস্ততা পৃথিৱীৰ ভিতৰত এটা বৃহত্তম ডাঙৰ সমস্যা বুলি পৰিগণিত হ'বলৈ গৈছে 2030 চনত পৃথিৱীৰ হাৰ্ট ডিজিজতকৈও ই এক নম্বৰ সমস্যা হিচাপে পৰিগণিত হ'ব অলৰেডি এইটো ডিক্লেয়াৰ হৈ গৈছে প্ৰজেক্টেড হৈ গৈছে কিন্তু ইণ্ডিয়াই ইতিমধ্যে ডিক্লেয়াৰ কৰিছে যে আমাৰ ইণ্ডিয়াত বিষাদগ্ৰস্ততা এতিয়াই এক নম্বৰ সমস্যা হৈ পৰিছে বিষাদগ্ৰস্ততা আৰু ষ্ট্ৰেছ ৰিলেটেড সমস্যা তুমি যিটো কৈছা এইটো মহিলাৰ ক্ষেত্ৰত বিষাদগ্ৰস্ততাটো
পুরুষতকে ডাবল বেশি হয়। এটা কারণ তুমি কিছু অনুকিয়াই দিলায়, হরমোনাল চেঞ্জেস হোক, মাল্টিপল রোল প্লেয়িং হোক, কেবাটাও রোল প্লে কর, ইউ আর এ মাদার, ইউ আর এ অফিস, ইউ আর এ টিচার নাও, ইউ আর এ ওয়াইফ, ইউ আর এ ডটার ইন ল, মানে বহুত ধরনের মাল্টিপল রোল করব লাগে। আর সেই মাল্টিপল রোলত সময়খিনি তো সেই 24 ঘন্টায়, আমার টেকনোলজিয়া সময় বসাবলে বহুত আমার হাতত উপায় দিছে, কিন্তু তৎসত্ত্বেও আমার কিন্তু কাম বাড়ি গেছে বা আমার চাই জীবনের বিভিন্ন ধরনের চাহিদা বাড়ি গেছে। গিয়ে এনেকা ধরনের ক্ষেত্র কোরবাত নয় কোরবাত প্রতিটি ক্ষেত্রতে আমি এডাল সীমারেখা টানিবলে চেষ্টা করব লাগবেই। সেই সীমারেখাডাল মানে ভাবো ইটস অ্যান আর্ট, কিন্তু মূল কথাটা হয়েছে কি, এটা একটা নিজস্ব হাউ ইউ অ্যাপ্রোচ ইউর লাইফ, লাইফত মই কি বিচারিছো, মই লাইফত এইখিনি কাম করব লাগিব ঠিকই, মই মাক হিসাবে এইখিনি করব লাগিব, এজ এ টিচার হিসাবে মই এখন বিশ্ববিদ্যালয়ের টিচার মোৰ দায়িত্ব আছে এইখিনিও পালন করব লাগিব, কিন্তু সেইখিনি করার মাজত মই কেনেকে লিমিটেশন খিনি রাখিম, আর লিমিটেশন খিনি রাখিব নহলে কিছু কথা মই বাদ দিম, সেই বাদ দিবলে গৈ পেলাই মই কিন্তু মনত অসন্তোষ করলে নহব, মই এইখিনি নাই এইখিনি কথা। আর লগতে যিকোনো প্রকারে হোক দুটামান কথার কারণে আমি সময় উলিয়াব লাগিব, অন্তত 20 মিনিট বা 25 মিনিট বা আধা ঘন্টা শারীরিক এক্সারসাইজের কারণে, আর জীবনটুক সুখময় আর আনন্দকর করে তুলবর কারণে কিবা একটা হবি কিবা একটা লাগবই, মই রাঁধিম, মই কামো করিম, মই লড়াছালীক পড়াম বা লড়াছালীক শাসন করিম, কিন্তু তার মাজতে মই এইখিনি কাম কিবা একটা করবো, মই একটা কবিতা লিখব পারিম নাকি, মই নাজানো মোৰ বয়স হয়েছে কিনো আর্ট শিকিম, তথাপি আর্ট শিকিব পারিম নাকি, এইটো বয়সত মই নিজের বয়সের কথা কৈছো, এটা রাজহুয়াকে কোয়া কথা নহয় যদিও আমি যেহেতু কথা পাতিছো, মই একটা মিউজিক্যাল ইনস্ট্রুমেন্ট করার কথা ভাবি আছো, বহুতে হাঁহিব এইটো বয়সত তুমি কি মিউজিক্যাল ইনস্ট্রুমেন্ট, ওয়াই নট, মোৰ কথা হল কি ওয়াই নট, মই শিকিম, মই চেষ্টা করম শিকিবলে, মোক সেই দিনটোর ভিতর আধা ঘন্টা সময় বা মই কিছু একটিভিটিজ কর, মই ভাবো ইটস এ ভেরি গুড হেৰি, এটা হেৰি যে মানুষের স্ট্রেসের পর আঁতর রাখব। আর একটা স্ট্রেসের একটা ডাঙর হেৰি হয়েছে কি, তুমি অলপ আগে একটা শব্দ কলা সামাজিক দায়বদ্ধতা, আমার মানসিক স্বাস্থ্যের সংজ্ঞাত একটা কথা আছে যে মানসিক স্বাস্থ্যের সু মানসিক স্বাস্থ্যের অধিকারী ব্যক্তির মনত সামাজিক দায়বদ্ধতা থাকবেই লাগিব, তেওঁৰ মনত সদায় এটা কথা থাকিব, তেওঁ যতেই নাথাকক যি ধরনের কামেই নকরক যিটো স্তৰৰ ব্যক্তিয়েই নহক তেওঁৰ এইটো থাকিব লাগিব যে মই সমাজৰ ভালৰ কাৰণে কিবা এটা অৰিহণা যোগাবলৈ চেষ্টা কৰিম, সামান্যতম ন্যূনতম হলেও যিজন ব্যক্তিৰ সফলে হোক মুধা ফুটা এজন ব্রিলিয়ান্ট মানুহে নহক লাগিলে যথেষ্ট নাম থকা মানে সেই মানুহজনের সেই ব্যক্তিজনের যদি সামাজিক দায়বদ্ধতা না থাকে বা সমাজখনের কাম কিবা এটা করার কারণে যদি একটা মনোভাব না থাকে সেই মানুষজনক ওয়ার্ল্ড হেলথ অর্গানাইজেশনে সু মানসিক স্বাস্থ্যের ব্যক্তি বলে স্বীকৃতি দিব নোখোজে, সেই সামাজিক দায়বদ্ধতায় দ্বারা আমি অনুপ্রাণিত হয়ে কিবা এটা যদি সামাজিক কামত লাগি থাকিব পারো সপ্তাহত এদিন 15 দিনত এদিন, দ্যাটস এ ভেরি স্ট্রং স্ট্রেস মাস্টার, গতিকে মই সকলো মহিলালে মই এইটাই সাজেস্ট করিম যে কোরবাত নয় কোরবাত আমি সীমারেখা এডাল, আমি কিমান সাকসেস হব বিচাৰো, মই কিমান নাম নামি হব বিচাৰো মোৰ প্রফেশনটোত তার মধ্যে সীমারেখা এডাল টানিব লাগিব, মোক কিমানখিনি মোক ফাইন্যান্সিয়াল মোক সিকিউরিটি লাগে, মোক কিমানখিনি সা সম্পত্তি প্রাচুর্য লাগে, মোৰ লড়াটো বা ছোৱালীজনীৰ উইথ দিস রিয়েলিস্টিক যেখিনি তেওঁৰ যেখিনি আমি পড়াশোনার ক্ষেত্রে যেখিনি মই পাইছো সেইখিনিত মই কিমানখিনি মই সন্তুষ্ট হম না অন্যর লগত তুলনা করে মই আর বিচারিম কি পুজ করিম তাক আনরিয়েলিস্টিকলি, এই কথাখিনি প্রত্যেককে বুঝবলে চেষ্টা করলে মই ভাবো মানুষ স্যার এখানে আপনি যে ধরনের কথা একটা কৈছে উল্লেখ করলে এখানে মানে কথা কব খুঁজেছো যেবিল ডেভেলপ কান্ট্রি বিশেষক স্যার বর্তমান আমার সাউথ ইস্ট এশিয়ার যদি আমি কান্ট্রি কিছুমান চাও কোরিয়া সাউথ কোরিয়া জাপান তেওঁলোকৰ স্যার এতিয়া বর্তমান যিসকল ইউথ লড়া ছোৱালী বা বিবাহ উপযুক্ত লড়া ছোৱালীসকলে স্যার বিয়া বাৰু সংসারের প্রতি কোনো ধরনের বৈরাগ্য ভাব আছে, নিজের লড়া ছোৱালী জন্ম দিব নোখোজে, যার ফলে এটা এজিং পপুলেশনটা একটা ডর গোটে দেশ দুখনের কারণে একটা ডর সাউথ ইস্ট এশিয়ার এই দুখন দেশের একটা ডর প্রত্যাহ্বান স্বরূপে ঠিয় দিছে, লড়া ছোৱালী সমানে কর্ম করে পয়সা ভাল পয়সা ইনকাম করে লাইফটু নিজের মতে চলি গেছে ফ্যামিলি, গতি এইটাই কিন্তু একটা সামাজিক ব্যাধি দুখন দেশে একটা ডর প্রত্যাহ্বান সেইদরে যে এজন ব্যক্তিয়ে এগারী নারী কোনটোর ক্ষেত্রে বেশি মূল্যবোধ
তার কাম, তেওঁ নিজস্ব পেশা এটা থাকিব। আমাৰ আমাৰ ডিৰেক্টৰ ফটোগ্ৰাফি আজি এই অনুষ্ঠানটো যিজনে তুলি আছে তেওঁ ফটোগ্ৰাফি এটা পেচা, বাট ফটোগ্ৰাফি পেচাটোৰ লগত মই ভাবোঁ তেওঁ এটা পেচনো থাকিব লাগিব যে মোৰ পেচা ঠিকেই কিন্তু মই এইটো মই কৰি পেলাই ভাল পাওঁ, সেইকাৰণে পেচাটো লৈছোঁ। সেই কৰি পেলাই ভাল পোৱা পেচা এটা হ'লে আৰু ভাল, পেচনটো লৈ পেলাই তেওঁ কাম কৰে। কিন্তু তাৰ মাজতো তেওঁ এটা সীমাৰেখা টানিব লাগিব যে মই ইমানখিনিলৈকে কাম কৰোঁ, তাৰপিছত মোৰ অকণমান সময় মোৰ হাজবেণ্ডৰ কাৰণে, অকণমান সময় মোৰ ল'ৰা ছোৱালীৰ কাৰণে, অকণমান সময় মোৰ একেবাৰে একাত্মভাৱে নিজৰ কাৰণে। মই য'ত এটা কবিতা ভাবিম, উদাহৰণ দিছোঁ, বা মই মোৰ ভাল লগা এখন ছবি চাম, মোৰ ভাল লগা আজি মোকটো খাবলৈ মন গৈছে, আজি মই নাৰান্ধো, মই অমুকত গৈ মোৰ পৰিয়ালৰ লগত খাম, ওলাই যাম। চ' এইবিলাক কথা মই ভাবোঁ ক'ৰবাত ন ক'ৰবাত আমি এইখিনি কথা কৰিবলৈ কৰিব লাগিব। শিকিও দিছ ইজ এন আৰ্ট, হাউ ইউ বেলেঞ্চ মোৰ কৰ্মক্ষেত্ৰখনৰ বাহিৰেও মোৰ ভাল লগা কামখিনিৰ বাহিৰেও মোৰ পৰিয়ালৰ লগত মই কেনেকে অতিবাহিত কৰিছোঁ, বৰ কম সময় কিন্তু কোৱালিটি সময়, কোৱালিটি হয় ছাৰ। ছাৰ, আমি ইমান সময় বিভিন্ন বিষয়ৰ পৰা আলোচনা কৰিলোঁ, এতিয়া মই আপোনাক অন্য এটা বিষয়বস্তু সুধিব খুজিছোঁ। যেনে ধৰক ছাৰ, যিসকল দুবছৰ আজিকালি মই দেখি পাই আমাৰ গুৱাহাটী বা আৰ্বান এৰিয়াবিলাকত বা আজিকালি ৰুৰেল এৰিয়াটো ছাৰ, দুবছৰ আঢ়ৈ বছৰ হোৱাৰ লগে লগে যিহেতু মাক দেউতাক চাকৰিয়াল বা ঘৰৰ অন্য আজিকালি সৰহখিনি ফেমিলি ছিংগল ফেমিলি তেওঁলোকৰ বেলেগে থাকে বা ঘৰত বেলেগ মাক দেউতাক নাথাকে বা ছিংগল ফেমিলি যিটো কনচেপ্ট সাধাৰণতে প্ৰায়ে 80-90% আমি ছিংগল ফেমিলি দেখিবলৈ পাওঁ। গতিকে তেওঁলোকে দুই আঢ়ৈ বছৰৰ লগে লগে শিশু এটিক স্কুলত পঠায়, এই যে প্লে স্কুল হৈছে আজি যদি আমি চাৰিওফালে চাওঁ, কাঠফুলাৰ দৰে য'তে ত'তে প্লে স্কুল, প্ৰাইভেট অৰ্গেনাইজেশ্যনসমূহ আছে, ক্ৰেছ আছে, লাহে লাহে স্কুলত তেওঁলোকে যায়। কিন্তু দেখোঁ আমাৰ ল'ৰা ছোৱালীবিলাক, সেই বয়সৰ ল'ৰা ছোৱালী সাধাৰণতে যাব নোখোজে, তেওঁলোকক জোৰ জোৰোণকৈ আমি তাতে পঠাই দিওঁ, লাহে লাহে তেওঁলোকে তাতে যায় গৈ সেই যিটো মাদাৰ, আমি আগতে ছবছৰত স্কুল গৈছিলোঁ ছাৰ, এতিয়া আমাৰ ল'ৰা ছোৱালী দুবছৰ আঢ়ৈ বছৰ স্কুল যাব লগা হয়, তেওঁলোকে এটা বান্ধোনত ইতিমধ্যে সৰুতেই তেওঁলোক মানে বান্ধি দিয়া হয়, সামাজিক এটা বান্ধোন বুলি মই কৈছোঁ। আৰু লাহে লাহে ছাৰ তেওঁলোকে বিভিন্ন ধৰণৰ নিজৰ মতে, ধৰক লাহে লাহে ফাষ্টফুডৰ প্ৰতি বেছি আসক্ত হয় আজিকালি ল'ৰা ছোৱালী, নিজৰ মতে তেওঁলোকে চলিব খোজে, নিজৰ পৃথিৱী এখন নিজেই তেওঁলোকে গঢ়ি তোলে, এনেকুৱা ধৰণৰ কিছুমান সমস্যাই আচলতে সমাজত এটা দুৰাৰোগ্য ব্যাধিৰ দৰে হৈ উঠিছে ছাৰ। গতিকে এই ল'ৰা ছোৱালীখিনিক আমি সঠিক পথত কেনেকৈ দিওঁ, আমাৰ গোটেই ছিষ্টেমটো আচলতে আমি কেনেভাৱে ক'লোৱে যে ছিষ্টেম তেনেকুৱা হৈ পৰিছে, আমাৰ জীৱনশৈলী তেনেকুৱা হৈ পৰিছে, মাক দেউতাকে ল'ৰা ছোৱালীক পঠিয়াবলৈ এটা ৰেহাই পাইছে যে মই আঢ়ৈ বছৰত যদি এখন প্লে স্কুল থাকে মই এটলিষ্ট ৰক্ষা, কাৰণ মাক দেউতাকৰ জীৱনশৈলীটো এনেকুৱা টনাটনি চলিছে যে মই ৰাতিপুৱা উঠি পেলাই দৌৰাদৌৰি আৰম্ভ হৈ গ'ল জীৱনৰ। গতিকে এই জীৱনশৈলীৰ ক্ষেত্ৰত মই তাতো এটা নিজেই সীমাৰেখা এটা টানিব পাৰিব লাগিব, কোনখিনিলৈকে যাম, কিমানখিনিলৈকে মোক প্ৰয়োজন। এতিয়া ঠিকে আছে বাৰু, আঢ়ৈ বছৰত এটা নতুন কনচেপ্ট হ'ল, আমি এটা প্লে স্কুল গঠন কৰিলোঁ, ল'ৰা ছোৱালীয়ে যাব নিবিচাৰিলে জোৰ কৰি পঠাবতো নালাগে, কাৰণ তুমি এটা কিবা এটা কৈছিলা মোৰ কথাটো মনত নাই, কিন্তু লগতে কি হয় ছেপাৰেশ্যন এনজাইটি, মাক দেউতাকৰ পৰা যদি ল'ৰা ছোৱালী আঁতৰ হ'বলৈ হয় তেওঁলোকৰ মনত এনেকুৱা এটা ভয়ৰ সঞ্চাৰ হয়, এনেকুৱা এটা আতংকৰ আৰু সঞ্চাৰ হয় আমি যিটো বুজিব নোৱাৰা, আমি কান্দিলে ভাবোঁ কান্দিছে ল'ৰাটো যাব বিচাৰে নাই, আমি ভাবোঁ ল'ৰাটো স্কুল যাবলৈ হেৰি কৰিছে, কিন্তু ল'ৰাটোৰ মনত যে কেনেকুৱা এটা ভয়ৰ সঞ্চাৰ আৰু এইটোৰ যিটো সুদূৰ প্ৰসাৰী পৰিণাম সেই কথাটো মই বুজাই শেষ কৰিব নোৱাৰোঁ, সাংঘাতিক ধৰণৰ ইম্পেক্ট কৰিব তেওঁলোকক চাইক'লজিকেলি, ফিজিকেল ট্ৰমা ইজ ভিজিবল, ল'ৰাটো দৌৰি গৈ পেলাই দুখ পায়, আঁঠুত খুনা খালে আমি বেণ্ডেড লগাই দিওঁ, আমি দুখ পোৱাটো দেখোঁ, তেজ ওলাইছে ডেটল লগাওঁ, মলম লগাওঁ, কিন্তু চাইক'লজিকেল ট্ৰমা ইজ ইনভিজিবল, আমি চাইক'লজিকেল ট্ৰমাটো নেদেখোঁ মনত, আৰু তেতিয়া এইবিলাক ট্ৰমা যদি গোট খাই থাকে পিছলৈ আৰু সমস্যা হয়। গতিকে কান্দাটো আমি ধৰি লওঁ কান্দিছে আৰু স্কুল যাবলৈ বিচৰা নাই কান্দি কান্দিছে, বাট ইট ইজ নট, তাত গভীৰভাৱে তাৰ মনত এটা আঘাত হয়, গতিকে এই ছেপাৰেশ্যন এনজাইটিটো এটা ডাঙৰ সমস্যা। গতিকে ল'ৰা ছোৱালীক স্কুললৈ পঠাবলৈও আমি বিল্ডআপ কৰিব লাগিব, উই হেভ টু ইউ ন' তেওঁক লাহে লাহে সেই তাৰ কাৰণে প্ৰস্তুত কৰিব লাগিব বিভিন্ন ধৰণৰ পদ্ধতিৰে। ঠিক আছে, স্কুললৈ গ'ল বাৰু, মই ধৰি ল'লোঁ 30টা ল'ৰাৰ ভিতৰত 25টা গ'ল, 5টাই দিগদাৰি কৰিলে, সেই 25টাক আমি স্কুলত কেনেকুৱা পৰিৱেশ দিছোঁ, তেওঁলোকক আমি কেনেধৰণৰ নাৰ্চাৰ কৰিছোঁ, আঢ়ৈ বছৰ তিনিবছৰীয়া ল'ৰা ছোৱালী এটাক ছবছৰলৈকে আমি লিখিবলৈ আৰম্ভ কৰিবলৈ দিওঁ, তেওঁলোকে লিখিব নোৱাৰে, তেওঁলোকৰ যিটো ৰাইটিং মাছেছ, নিউৰলজিকেল মেচুৰেশ্যন অফ দ্য ৰাইটিং মেচুল নহয়ে, ছবছৰলৈকে লিখিবলৈ আচলতে দিব নালাগে, আমি লিখিবলৈ বাধ্য কৰোঁ, নিলিখিলে আমি জোৰ কৰি লিখাওঁ,
তারপর আহি পেলায় ঘর লিখাবলে আমি প্রেসার দিও লোক যে এইখানে এ বি সি ডি খিনি লিখ আমি লিখবলে দিছে লিখা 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 তুমি এঘন্টা লিখা তুমি এঘন্টা লিখে মানে মোবাইলটা চাবলে দিম দিয়া সো লাইক উই আর স্পয়লিং আওয়ার চিলড্রেন দ্যাট ওয়ে উই আর নট নার্চারিং আওয়ার চিলড্রেন ইন এ হেলদি ওয়ে ইভেন ইন এ স্কুল সিস্টেম আর কি হয় প্লে স্কুল মানে কারো প্রতি মানে জাজমেন্টাল নয় মানে না জানো প্লে স্কুল বিলাক কিন্তু মোট যে ধারণা প্লে স্কুল বিলাক গিয়ে পেলায় জানো আসল প্লে হয় অল্প সময় হেরি হয় কিন্তু কেন এনকারেজ করবো লাগে স্টোরি টেলিং এজ ওয়ান মেথড যে নহয় না থাকে স্টোরি টেলিং আমি ঘরতো নকরো আজকালি স্টোরি এখন ইমাজিনেটিভ পৃথিবী আমি লই যাব পারিব লাগিব আমি নেচারের লগত কানেক্ট করে এখন কল্পনার পৃথিবী আমি লই যাব পারিব লাগিব যেটো আগতে নিজে নিজে হয়েছিল কিন্তু এটা আমি করাব লাগিব উই হ্যাভ টু ফর্মুলেট আ সিস্টেম উই হ্যাভ টু ফর্মুলেট একটা পাঠ্যক্রম এটা নেইবারহুডও নিউক্লিয়ার ফ্যামিলি ঘরখনতো নাই নেইবারহুডও নাই গতিকে এনেকা পরিপ্রেক্ষিত যদি স্কুল এখন তৈরি হয়েছে মানে ভাবো সেই স্কুলের কর্তৃপক্ষ খুব সাবধান হওয়া উচিত যে সেই লড়ি কেনেকে আমি ডাঙর দীঘল করো মানে একটা কোচ কোম খুব ফেভারিট কোচ মানে সবকে কোম আমার মগজুটোয় আমার মনটোর গোটেইখিনি হেৰি করে এই একদম ইয়াত কোনো দ্বিধা মন মনস্তত্ব আর তারপরাই আমার আচরণ বিধি আমার তৈরি হয় মানে কেনেকে ধরনের মূর অ্যাটিটিউড কেনকা হব মূর চিন্তাধারা কেনকা হব মানে কেনকা ধরনের আবেগিকভাবে পরিপক্ক ব্যক্তি হমগে গোটেইখিনি মগজুটার উপর নির্ভর করে বিভিন্ন কথার উপর একটা কথা আছে ওয়াইল ইন দ্য কনস্ট্রাকশন অফ দ্য ব্রেইন গড অর নেচার সাপ্লাইজ দ্য র মেটেরিয়াল মগজুটো তৈরার ক্ষেত্রে স্বভাবগতভাবে প্রকৃতি আমার কিছু র মেটেরিয়াল দিছে বাট ইট ইজ দ্য নার্চার হুইচ অ্যাক্ট এজ অ্যান আর্কিটেক্ট টু পুট দেম টুগেদার লালন পালনে সেই মগজুটো কেনকা হবগে সেই কথা নির্ণয় করে লালন পালন কোনে করব মূর ঘরখনের মা দেউতাই ঘরখনের পরিবেশ পিছত স্কুলের পরিবেশ আর স্কুলের শিক্ষক শিক্ষয়িত্রী আর সামাজিক পরিবেশ গতি এই লালন পালনের ক্ষেত্রে আমি যদি অলপমানও আমার গাফিলতি হয় বা অকমানও যদি আমার ভুল হয় আমার মগজুটোর যে তৈরি করে যে মগজুটো ইজ হোয়াট ইট ইজ দ্য 100 billion neurons 100 billion neurons and trillions of connections of those neurons. এই কানেকশনসবিলাক এতিয়া এটা নতুন যেটো আমাৰ যেটো নতুন ইনফৰমেশ্যন যেটো জ্ঞান যে এইখিনিক আমি ৰিজেনেৰেট কৰিব পৰা পাৰোঁ আমি মগজুটোৰ যেটো আন্তঃগাঁথনি মগজুটো এতিয়া এটা প্লাষ্টিক মেটেৰিয়েল অৰ্থাৎ ইয়াক আমি প্লাষ্টিক মানে আমাৰ হেৰি অৰ্থত প্লাষ্টিক নহয় এইটো গ্ৰীক অৰ্থত উই কেন মোল্ড আগতে এইটো নাছিলে মগজুটোক আমি মোল্ড কৰিব পাৰোঁ সময় সাপেক্ষে পরিস্থিতি সাপেক্ষে আর বাতাবরণ সাপেক্ষে আমি যদি আমার মগজুটোর কারণে সরুর প্রায় আমি লড়ি একটা ইতিবাচক হেলদি বাতাবরণ এনভাইরনমেন্ট আর নার্চার করে যাব পড়োর মগজুর সুস্থভাবে তৈরি হব সুস্থভাবে তৈরি হওয়া মানে কি আবেগ অনুভূতি ইন্টেলিজেন্স মেমরি পারসেপশন এইবিল সুস্থভাবে তৈরি হব আর সুস্থভাবে সেইখানে তৈরি হলে মানসিক স্বাস্থ্যও সুস্থতা থাকবে গতি তার কারণে মূলত মাক দেউতাক তারপরে শিক্ষক শিক্ষয়িত্রী আর তারপরে এবার উই স্টার্ট দিস কনসেপ্ট আমি ইয়ার ফলটো আজি নেদেখিব পাৰোঁ বাট ইফ ইন আ কনভার্জেন্স ওয়ে সকলোয়ে মিলি যদি এনেকুৱা ধরনের কথা কিছু পাতি আমি এনেকুৱা ধরনের কিছু নীতি নির্ধারণ করে আগবাড়ি গিয়ে থাকবে পাৰোঁ আজি 20 বছৰ পিছত আমার যে জেনারেশন হবগে আমি নাপাম বাট উইল বি হ্যাপি দ্যাট উই হ্যাভ স্টার্টেড আ বিগিনিং আমি কোথাও একটা আরম্ভণি করল যেটো আরম্ভণি খোঁজ দি পেলায় আমার শিশুসকলে আজির শিশুসকলে কালিলে যেটা যুবক হব দেউল এটা বেটার পৃথিবী পৃথিবীখন বেটার পৃথিবী হব আর সুস্থ হব সুস্থ নাগরিক হব তেতিয়া সুস্থ গণতন্ত্র হব সুস্থ গণতন্ত্র তেতিয়া হব দেশখনও সুস্থ হব স্যার সুস্থ গণতন্ত্র বলে কোয়ার হলে আমি গভর্নমেন্টের কথা আমি নুই করব নোৱাৰো দ্য গুড গভর্নেন্স সদায় একটা সুস্থ গণতন্ত্র আসলে ক্রিয়েট সৃষ্টি করে স্যার পাবলিক সেক্টর বা গভর্নমেন্ট সেক্টর এই ক্ষেত্রে যথেষ্ট করণীয় আছে আমি প্রথমতে আমি এই বিষয়ে আলোচনা করেছিল স্যার আপনি এজন ইমান দিনে আপনি এজন ক্লিনিক্যাল সাইকিয়াট্রিস্ট হিসাবে কেতিয়াবা আপনি গভর্নমেন্টর তেনকা কিবা আসনির লগত জড়িত হয়ে আছে বা আপনি কিবা তেনকক পরামর্শ আপনার পা লৈছে নে বা তেনকা ধরনের পলিসি সচা অর্থত আমার ইমপ্লিমেন্ট হয়েছে নে অসমৰ ক্ষেত্রত স্যার ব্যক্তিগতভাবে আমার কোনো সরকারি হেৰিত ইনভলভ হওয়া নাই কারণ সরকারি তেওঁলোকৰ
অলরেডি সেই বিভাগত আমার বিভাগের অন্য অন্য চিকিৎসক তেনে ধরনের আছে, গতিকে নীতি বা লগতে আলোচনা বেশি হয়। মাজতে দুই এবার আসিল, নথকা নহয়, আমার মেন্টাল হেলথ কমিটি বলে এখন আছে, তাত মানে মেম্বার নথকা নহয় আসিল, তাত যেখিনি মানে সাজেশন বা যেখিনি কব লাগে কইছিল। আর মানে মাজতে গুয়াহাটির অনাতাঁর কেন্দ্রের প্রোগ্রাম এডভাইজরি বোর্ড এখন আছে, তার চিলড্রেন এন্ড উইমেন্সর একটা অনারারি মেম্বার আসিল, কিন্তু ডাইরেক্টলি বা হেভাবে মানে সরকারি কোনো কথাতে হেৰি হওয়ার সুযোগ নাই পাওয়া। সরকার কিনা পদক্ষেপ আছে নাকি স্যার আমার গোটে মানসিক স্বাস্থ্যর হেৰি ক্ষেত্র? নয়, আমার ন্যাশনাল হেৰিতে আছে, ডিস্ট্রিক্ট মেন্টাল হেলথ সার্ভিসেস বলে আছে, ডিস্ট্রিক্ট মেন্টাল হেলথ সার্ভিস, যখন সরকারি চিকিৎসক মানসিক রোগের চিকিৎসক সকলে, মই যেখিনি কথা কৈছো এটো নহয় যে অকল মইহে কৈছো, আমি সকলে তেনে ধরনের ভাবো, অসম মানে মানসিক রোগের চিকিৎসকসকলে আমি সকলে ভাবো, ভারতবর্ষের বিভিন্ন ঠাইত থাকা বিভিন্ন ধরনের মানসিক স্বাস্থ্যকর্মীসকলে, মানে মানসিক মনোরোগ চিকিৎসকসকলে বিভিন্ন ধরনের কাম করে আহিছে, মই সরকার লগত মিলি তেনেকে কাম করার সুযোগ এতিয়ালৈকে পোৱা নাই। যদিও আজি মাত্র এসপ্তাহ আগতে ব্যক্তিগতভাবে কিছু কথার লগত মানে হেৰি আছো, ধর আশ্বাস নামের একটা অসম পুলিশের প্রজেক্ট আছিল, তার লগত ইনভলভ আছিল, মোৰ এটা সৰু অনুষ্ঠান আছে মন নিরাময় নামে, আমি সেই মন নিরাময় যোগেদি মই এনেকুৱা ধরনের সজাগতা অনুষ্ঠান কৰবাত গৈ হয়তো হেলথ কেম্প, শেহতীয়াভাবে মই তিনি বছৰ উপলক্ষে আমি এটা প্রোগ্রাম করলো স্কুল মেন্টাল হেলথ সার্ভিসেস, আমি গুয়াহাটির 120 টিচার একটা ওয়ার্কশপ করলো, আমি 40 স্কুল অ্যাপ্রোচ করেছিল, 20-22 স্কুল আহিলে, তাতে আমি স্কুল মেন্টাল হেলথের বিভিন্ন টপিক, লার্নিং ডিজেবিলিটি, প্যারেন্টিং অফ টিচার্স, স্মার্টফোন এডিকশন, তারপর চিলড্রেন ডিপ্রেশন, এই বিষয়ে টিচারসকলক একটা আমি কম্প্যাক্ট একটা হেৰি করলো, প্যারেন্টিং ইন ডিজিটাল এরা, এই সম্পর্কে এখন এলানি বক্তৃতা দিল, কিন্তু তারপরে একটা আমি পুলিশের বিভাগে আমার মাতিলে, মোক মাতিলে, আর মোক যে মন নিরাময় মোর লড়া আর মোর বুয়ারি, মোর লড়াও মানসিক রোগের চিকিৎসক আর মোর বুয়ারিও আছে চিকিৎসা মনোবিজ্ঞানী, ক্লিনিক্যাল সাইকোলজিস্ট, গতিকে আমি তাতো একটা প্রোগ্রাম আনো, তো এই একটা সরকারি বলে কব পারে, কারণ অসম পুলিশে যেটা মাতিছে তেন ধরনের, গতিকে এজন ব্যক্তি হিসাবে, এজন চিকিৎসক হিসাবে মোর সমাজের প্রতি থাকা দায়বদ্ধ দায়িত্ব হিসাবে মই যোনে যেনেকে মাতে মই সকল সময়তে প্রস্তুত আছো, এইখানি কথা কবলে মই কৈছো স্যার। ভবিষ্যতে আমিও আমার বিশ্ববিদ্যালয়ের ফালের পৰা যদি এনে ধরনের অনুষ্ঠান আপনার সুপরামর্শ, আপনার যে মন নিরাময় অনুষ্ঠান, এই মন নিরাময় অনুষ্ঠানের জড়িয়েও আমি আমার বিশ্ববিদ্যালয়ের বিভিন্ন ধরনের অনুষ্ঠান আমি করব পাৰো। স্যার আজি ইমান সময় আপনি আহি আমাক ইমান ধুনকে মানসিক স্বাস্থ্য, বিশেষ শিশুর স্বাস্থ্য, শিশুর মানসিক স্বাস্থ্য, শিশুর কারণে পাঠ্যক্রম, শিশুর কারণে শিক্ষকর ভূমিকা, শিশুর কারণে অভিভাবকর ভূমিকা, ধরে সমাজের যে সিস্টেম বা গোটে বিষয়ে আপনি ইমান ধুনকে আমাক আজি জানালে, মানে ভাবো আমার যখন শ্রোতা এই অনুষ্ঠানটি শুনে আছে সচাকই যথেষ্টখিনি উপকৃত হব বলে মানে ভাবিছো। স্যার ভবিষ্যতে আকো আপনার লগ পাম তার আশায় আজি, যদি অন্তত কেজনমান শ্রোতা দর্শকও যদি উপকৃত হয় মই ভাবো মোর মনটো খুব ভাল লাগিব, মই সফল হম, আর 10 যদি অলপ হলেও কথাটা ভাবে সেই 10 পৰা আৰু 1 গম পাব, মই সেই কথাটোত বিশ্বাস কৰো। ধন্যবাদ, ময়ো সমূহ শ্রোতা দর্শকলে মোৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, ধন্যবাদ। ধন্যবাদ।